হেল্ল' ষ্টুডেণ্টছ আটাইকে স্বাগতম জনাইছোঁ আমাৰ নতুন এটা ক্লাছলৈ যিটো হ'ব ক্লাছ টেনৰ জেনেৰেল ছাইন্সৰ চেপ্তাৰ নাম্বাৰ ছিক্সটিন প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা এনেকুৱা এটা পাঠ বা এনেকুৱা এটা লেচন যিটো তোমালোকৰ বাবে বহুত বেছি মূল্যৱান হয় তোমালোকৰ বিজ্ঞানৰ কিতাপখনত থকা এটা বহুত মূল্যৱান চেপ্তাৰ বুলি তোমালোকে ভাবি ল'ব পাৰা পৰীক্ষাত কেৱল নম্বৰ পাবৰ বাবে এইটো চেপ্তাৰ নহয় আমি জানিব লাগে যে আমাৰ চৌপাশে থকা যিবিলাক সম্পদ সেই সম্পদবিলাক আমি ঠিকমতে ব্যৱহাৰ কৰিছোঁনে সেইবিলাক আমি নষ্ট কৰিছোঁ নেকি আমি আমাৰ পৃথিৱীখন বিপদৰ ফালে ঠেলি নিছোঁ নেকি তাক নহ'বৰ বাবে কি কৰিম খুব ইণ্টাৰেষ্টিংলি আমি সেইবিলাক বস্তু এই গোটেই লেচনটোত ডিচকাছ কৰিম আৰু মই আৰম্ভণিতে কৈ থওঁ যে এইটো আমাৰ লেকচাৰ নাম্বাৰ যিহেতু ওৱান হ'ব চেপ্টাৰটো আজি আমি আৰম্ভ কৰিম গতিকে এই চেপ্তাৰটোত যিবিলাক শ্লাইড মই ইয়াতে তোমালোকক এতিয়া দেখুৱাই যাম মই খুব কষ্ট কৰি বহুত সময় দি মই এই শ্লাইডখিনি তোমালোকৰ বাবে ৰেডি কৰিছোঁ এই শ্লাইডখিনি চালেই তোমালোকে গম পাবা যে আমি চেপ্টাৰটো কিমান ইণ্টাৰেষ্টিংলি পঢ়িব পাৰোঁ আমি বস্তুবিলাক কিতাপত থকা বস্তুবিলাক আমি ইচ্ছা কৰিলে কিমান ইণ্টাৰেষ্টিংলি পঢ়িব পাৰোঁ ভিজুৱেলাইজ কৰিব পাৰোঁ ইয়াত যিবিলাক শ্লাইড দেখাম সেই শ্লাইডবিলাকৰ জৰিয়তে তোমালোকে ক্লাছ নোটখিনিও পাই যাবা তোমালোকে বুজিও পাবা আৰু তোমালোকে তাক তাক তোমালোকে ভিজুৱেলাইজো কৰিব পাৰা পাৰিবা অ'কে তোমালোকে যদি এই শ্লাইডখিনি ভালকৈ চাই যোৱা তেতিয়াহ'লে বা তোমালোকে যদি নোট কৰি যোৱা শেষত গৈ তোমালোকে দেখিবা যে চেপ্টাৰটোৰ এটা ধুনীয়া ক্লাছনোটো বন যাব এক্সট্ৰাকৈ তোমালোকে আকৌ ক্লাছটোত বনাব নালাগে কুৱেশ্যন আনচাৰো আমি ডিছকাছ কৰি যাম মাজতে যিখিনি পাওঁ বা লেচনটোৰ শেষত যিখিনি থাকিব ইচ এণ্ড এভ্ৰি পইণ্ট কভাৰ কৰি আমি গোটেই চেপ্তাৰটো পঢ়িম অ'কে আৰম্ভ কৰোঁ আজিৰ ক্লাছটো প্ৰথমতে চোৱা যে চেপ্তাৰটোৰ যিহেতু নামটোৱে হৈছে প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা চ' আমি প্ৰথমতে জানিব লাগিব যে একচুৱেলি এই চেপ্তাৰটোত আমি কি পঢ়িম তোমালোকে ইংলিছতো কিছুমান টাৰ্ম জানি যাব লাগে প্ৰাকৃতিক সম্পদৰ ব্যৱস্থাপনা মানে হৈছে মেনেজমেণ্ট আমি যে কওঁ কিবা এটা বস্তু মেনেজমেণ্ট মেনেজ কৰা চ' মেনেজমেণ্ট ব্যৱস্থাপনা তাৰমানে বুজি পাইছা কাৰ নেচাৰেল ৰিচৰ্চেছ যিবিলাক প্ৰাকৃতিক সম্পদ তাৰ ব্যৱস্থাপনা চ' কি পঢ়িম চেপ্তাৰটোত লাইনটো পঢ়ি লওঁচোন কোৱা হৈছে যে আমি আমাৰ পৰিৱেশৰ প্ৰাকৃতিক সম্পদসমূহ আমাৰ পৰিৱেশৰ যিবিলাক প্ৰাকৃতিক সম্পদ কি কি যেনে বনাঞ্চল হ'ল বন্য প্ৰাণী পানী কয়লা পেট্ৰলিয়াম মই প্ৰতিটো বস্তুৱে তোমালোকৰ বাবে কিছুমান পিকচাৰ দিবলৈ ট্ৰাই কৰিছোঁ যাতে তোমালোকে ভিজুৱেলাইজ কৰিব পাৰা এইবিলাক চোৱা বনাঞ্চল হওক বন্যপ্ৰাণী হওক পানী হওক তাৰপিছত কয়লা পেট্ৰলিয়াম হয়নে আমি জানো যে খাৰুৱা তেলৰ পৰা আমি পেট্ৰল ডিজেল এই সকলোবিলাক বস্তু আমি কি কৰিব পাৰোঁ তোমালোকে শুনিছা নহয় ডিগবৈ তেল শোধনাগাৰ হয়নে ৰিফাইনেৰী চ' সেই ৰিফাইনেৰীত কি কৰা হয় খাৰুৱা তেলবিলাক সংগ্ৰহ কৰি মানে খাৰুৱা তেলবিলাক ৰিফাইন কৰি তাৰ পৰা আমি পেট্ৰল ডিজেল ভাগ ভাগ কৰি আমি তৈয়াৰ কৰোঁ হয়নে নহয় চ' আমি খাৰুৱা তেল বুলি ক'লে পেট্ৰল ডিজেল এইবিলাকৰ কথা তাৰমানে বুজিম চ' এই গোটেইবিলাক বস্তুৱে আমাৰ চাৰিওফালে থকা কিছুমান কি হয় সম্পদ হয় প্ৰকৃতিয়ে দিয়া সম্পদ প্ৰাকৃতিক সম্পদ এইবিলাকৰ বিষয়ে আমি আলোচনা কৰিম আৰু লগতে আমি কি কৰিম বহনক্ষম উন্নয়নৰ বাবে এই প্ৰাকৃতিক সম্পদৰাজি কেনেকৈ ব্যৱহাৰ কৰি কৰিব পাৰি আৰু ইয়াৰ লগত জড়িত সমস্যাৰ বিষয়ে বা সম্পৰ্কে আমি আলোচনা কৰিম আমি প্ৰাকৃতিক সম্পদ কি কি আছে জানিলে নহ'ব আমি প্ৰাকৃতিক সম্পদবিলাক কেনেকৈ ব্যৱহাৰ কৰিম যাতে ইয়াক আমি আজিৰ তাৰিখত ব্যৱহাৰ কৰি আছোঁ এনেকুৱা নহয় যে আজিয়ে আমি ব্যৱহাৰ কৰি শেষ কৰি পেলালোঁ আমাৰ ভৱিষ্যত প্ৰজন্মই কি ব্যৱহাৰ কৰে কৰক আমি একো চিন্তাই নকৰোঁ এ যি হোৱা হৈ থাক আমি আজি আমি পাইছোতো হৈ যাব এনেকৈ নহয় তাৰমানে আজিৰ তাৰিখতো ব্যৱহাৰ কৰিব লাগিব আমাৰো অভাৱ পূৰ হ'ব লাগিব লগতে ভৱিষ্যত প্ৰজন্মেও যাতে এই সম্পদৰাজি ভালকৈ ব্যৱহাৰ কৰিব পাৰে বা তেওঁলোকৰ বাবেও যাতে থাকি যায় সেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব চ' সেইটোক কোৱা হয় বহনক্ষম উন্নয়ন আমি উন্নয়ন কেনেকৈ কৰিব লাগিব বহনক্ষম বহনক্ষম মানে সেইটোৱে যে আজিৰ তাৰিখতো ব্যৱহাৰ আৰু ভৱিষ্যত প্ৰজন্মেও যাতে তাক ব্যৱহাৰ কৰিব পাৰে তেনেকুৱা ধৰণৰ উন্নয়ন কেনেকৈ কৰিব পৰা যায় আৰু লগতে বিভিন্ন সমস্যা কি হৈছে এই সম্পদৰাজিৰ ব্যৱস্থাপনা কৰা আমি কিবা বেছিকৈ গছ কাটি দিছোঁ নেকি আমি বন্যপাণীসমূহ ধ্বংস কৰি দিছোঁ নেকি বা আমি আমি আমাৰ চৌপাশে থকা আমি যিবিলাক প্ৰাকৃতিক সম্পদ পানী হওক মাটি হওক এইবিলাক আমি অপচয় কৰিছোঁ নেকি হয়নে তোমালোকেতো শুনিয়ে আছা পানী প্ৰদূষণ মাটি প্ৰদূৰ্ষণ চ' আল্টিমেটলি আমি কি কৰিছোঁ আমি নিজৰ পৃথিৱীখন নিজে ধ্বংস কৰি আছোঁ আমি নিজৰ বিপদ নিজে মাতি আছোঁ চ' এই চেপ্তাৰটোৱে আমাক ধুনীয়া এটা আইডিয়া দিব যে একচুৱেলি আমি কেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগে সম্পদৰাজি আৰু এইবিলাক আমি কৰি আছোঁ কেনেকৈ ব্যৱহাৰ বুজি পাইছা খুব ইণ্টাৰেষ্টিং হয় চোৱা প্ৰথমতে আহি যাওঁ আমি ইয়ালৈ যে পৰিৱেশ সুৰক্ষা যে কৰা কথা কোৱা হৈছে যে পৰিৱেশ সুৰক্ষাৰ বাবে কিবা কেনেকুৱা ধৰণৰ গ্ল'বেলি হওক বা আমাৰ দেশতে হওক কেনেকুৱা ধৰণৰ ব্যৱস্থা লোৱা হৈছে তাৰ বাবে কিছুমান আন্তৰ্জাতিক আন আইন প্ৰণয়ন কৰা হৈছে কিছুমান ৰুল আছে বুজি পাইছা কিছুমান ল আছে যে এতিয়া তোমালোকে দেখিছান নাই এশিঙীয়া গড় আমাৰ অসমৰ গৌৰৱ যে এশিঙীয়া গড় কোনোবাই এইটো চিকাৰ কৰিবলৈ মন গ'লে গুচি যাব নোৱাৰে চ' তাত কিছুমান আইন আছেনে নাই যে গড় হত্যা কৰিলে সেইটোতো পাপ হ'ব তাৰমানে গড় হত্যা কৰা জন্তু জেলত যাব লাগিব এতিয়া হয়নে নহয় চ' সেনেকুৱা ধৰণৰ কিছুমান আইন আছে যে জীৱ জন্তু আমি হঠাৎ বা আমি বনাঞ্চলৰ হঠাৎ যিকোনো গছ আমি কাটিব নোৱাৰোঁ বা জীৱ জন্তু আমি হত্যা কৰিব নোৱাৰোঁ হয়নে চ' সেই তাৰ বাবে কিছুমান আন্তৰ্জাতিক কিছুমান আইন আছে গোটেই ৱৰ্ল্ডত চলি থকা কিছুমান আইন আছে আৰু সেইবিলাক পৰিচালনাও কৰি থকা হৈছে জাতীয় আইন ব্যৱস্থাও আছে এনেকুৱা নহয় যে অকল গ্ল'বেলিয়ে কিছুমান আইন আছে আমাৰ লোকেলিও কিছুমান আইন আছে জাতীয় বুলি কোৱাৰ লগে লগে আমি ধৰি লওক আমি এতিয়া অসমৰ নাগৰিক মানে অসমৰ আমি কি হয় মানুহ চ' অসমৰ মানুহ হিচাপে আমি সেই অসমতো কিবা মানে কিবা আইন আছে নেকি যেনেকৈ ধৰি লোৱা অসমত স্পেচিয়েলি আমাৰ এশিঙাগড় ক'ত আছে অসমত আছে গতিকে জাতীয়ভাৱেও কিছুমান আইন ব্যৱস্থা থাকিব লাগিব সেইবিলাক আছেনে আছে সম্পদৰাজি আমি সুৰক্ষা কৰিবৰ বাবে কেনেকুৱা ধৰণৰ আইন আছে আন্তৰ্জাতিক আইনো আছে জাতীয় আইন ব্যৱস্থাও আছে জাতীয় আৰু আন্তৰ্জাতিক কিছুমান সংগঠনো আছে তোমালোকে দেখিছা অসমত বিভিন্ন ধৰণৰ সংগঠন আছে সেই সংগঠনবিলাকেও আমাৰ বনাঞ্চলসমূহ ৰক্ষা কৰাত বন্যপ্ৰাণীসমূহ ৰক্ষা কৰাত আমাক কি কৰি আছে মাত মাতি আছে তাৰমানে আমাক সহায় কৰি আছে বুজি পাইছা গতিকে ছেভ এনভাইৰণমেণ্ট ছেভ ৱৰ্ল্ড আমি যদি প্ৰকৃতিক বচাওঁ তাৰ দ্বাৰাহে আমি পৃথিৱীখন বচাব পাৰিম আৰু পৃথিৱী বচোৱা মানে আমি নিজকে বচাই থকা হয়নে গতিকে ইয়াৰ পৰা আমি গম পালোঁ যে পৰিৱেশ সুৰক্ষা কৰাৰ ব্যৱস্থাপনা লৈছেনে লৈছে গ্ল'বেলিও লোৱা হৈছে বা আন্তৰ্জাতিক কিছুমান আইনো আছে জাতীয় আইনো আছে লগতে কিছুমান জাতীয় সংগঠনো আছে ঠিক আছে চোৱা নেক্সট আমি কি ক'ব গৈ আছোঁ যে এটা খুব ইম্পৰ্টেণ্ট কুৱেশ্যন হিচাপেও তোমালোকৰ আহিব পাৰে আৰু খুব জানিবলগীয়া কথা মই কৈছোঁ যে কুৱেশ্যন আনচাৰৰ বাবে চেপ্টাৰটো নহয় আমি জানিবৰ বাবে চেপ্তাৰটো পঢ়িম মই চেপ্তাৰটো তোমালোকক শিকাবলৈ নাযাওঁ শিকাব পৰা একো বস্তুৱেই নাই মই তোমালোকৰ সৈতে আলোচনা কৰিম ঠিক আছে এই গোটেই চেপ্টাৰটো মই তোমালোকৰ সৈতে জাষ্ট আলোচনা কৰিম চোৱা গংগা নদীৰ কাৰ্যকৰী আঁচনি তাক কোৱা হয় গংগা একশ্যন প্লেন এতিয়া তোমালোকে ইয়াত কিছুমান মনত ৰাখিবলগীয়া ডাটাও আছে যেনেকৈ ধৰি লোৱা ই কেতিয়াৰ পৰা কাৰ্যকৰী হৈছিলে ই হৈছিলে ঊনৈছশ পঁচাশী চনৰ পৰা ঊনৈছশ পঁচাশী চনত এটা বহুমুখী প্ৰকল্প স্থাপন কৰা হৈছিলে যিটো যিটো হৈছিলে গংগা নদীৰ কাৰ্যকৰী আঁচনি তাৰমানে গংগাখন প্ৰদূৰ্ষণ হৈছে আৰু তাক প্ৰদূষণমুক্ত কৰিবৰ বাবে এটা আঁচনি ঠিক আছে চোৱা যে গংগা নদীৰ পানী অটোকৈ অতিকৈ প্ৰদূষিত হোৱাৰ বাবে এই প্ৰকল্প স্থাপন কৰা হৈছিল চ' এইটো কুৱেশ্যন হিচাপে যদি চাবলৈ যোৱা দুটা কুৱেশ্যন ইয়াত সোমাই গ'ল যে গংগা নদীৰ কাৰ্যকৰী আঁচনি কেতিয়া স্থাপন কৰা হৈছিল আৰু কিয় বাবে কৰা হৈছিল আমি তেতিয়া আনচাৰ দিব লাগিব যে নাইনটিন এইটি ফাইভত আৰু কিহৰ বাবে তাৰ প্ৰদূষণ মুক্ত কৰাৰ বাবে ঠিক আছে বহুত বেছি পৰিমাণে প্ৰদূষিত হৈছিলে আৰু এটা ইম্পৰ্টেণ্ট পইণ্ট ইয়াতে কোৱা হৈছিল তোমালোকৰ টেক্সটবুকখনৰ মই লাইন বাই লাইন ফ'ল' কৰিছোঁ দেই বাহিৰৰ পৰা বা বেলেগ কিবা মই একো ইয়াত ভৰোৱা নাই যিখিনি টেক্সটবুকত আছে তাক আমি আহল বহলকৈ তোমালোকৰ লগত আলোচনা কৰিম চোৱা মানুহৰ অন্তৰ অন্তৰটো চিনি পোৱা আমাৰ ক্ষুদ্ৰান্ত বৃহদ্ৰান্ত শুনিছা তোমালোকে বায়'লজিত চ' মানুহৰ অন্তৰত এটা বেক্টেৰিয়া থাকে বেক্টেৰিয়াবিধৰ নাম হৈছে কলিফৰ্ম বেক্টেৰিয়া এই যিবিধ বেক্টেৰিয়া এইবিলাক এই এই বেক্টেৰিয়াবিধ যদি পানীত থকা যায় তেতিয়া আমি ক'ম যে এই পানী অনুজীৱৰ দ্বাৰা প্ৰদূষিত হৈছে আমি জানো যে পানীত যদি জাবৰ জোঁথৰ পেলোৱা তেতিয়া আমি ক'ম যে জাবৰ জোঁথৰ পৰা পানী প্ৰদূষিত হৈছে কল কাৰখানাৰ পৰা আহি তাত যদি পানী পৰি যায় লেতেৰা পানী ধোঁৱা এইবিলাক যদি মিক্স হয় তেতিয়াও পানী প্ৰদূষিত হয়নে জেনেৰেলী ধোঁৱাটো বাৰু বায়ুৰ লগত মিহলি হয় কিন্তু নাভাবিবা যে পানীৰ লগতো মিহলি নহয় পানীৰ লগতো মিহলি হয় চবৰ লগতে মিহলি হয় গতিকে এই এইবিলাকৰ দ্বাৰা আমি পানী প্ৰদূষণ হয় বুলি জানো এবিধ অনুজীৱৰ দ্বাৰা পানী প্ৰদূষণ হয় সেইবিধ কি হয় কলিফৰ্ম নামৰ যেতিয়া বেক্টেৰিয়াবিধ পানীত আছে বুলি ধৰা পৰে পানীখিনি টেষ্ট কৰিলে দেখিলে যে কলিফৰ্ম বেক্টেৰিয়া আছে তেতিয়াহ'লে মই ক'ম যে এই পানীখিনি কিহৰ দ্বাৰা মানে কিহৰ দ্বাৰা প্ৰদূষিত হৈছে এবিধ অনুজীৱৰ দ্বাৰা প্ৰদূষিত হৈছে অণুজীৱৰ দ্বাৰা প্ৰদূষিত হোৱা বুলি আমি তেতিয়া কওঁ চ' এই গোটেই বস্তুখিনি আমাৰ গংগা নদীৰ কাৰ্যকৰী আঁচনিৰ লগতে জড়িত যে গংগা নদীৰ কাৰ্যকৰী আঁচনি এইবিলাক ক্ষেত্ৰতে গঢ় লৈ উঠিছিলে যে দেখা পোৱা গৈছিলে যে গংগা নদীৰ পানীটো এই কলিফৰ্ম নামৰ বেক্টেৰিয়াবিধ পোৱা গৈছিল যিবিধ মানুহৰ ক্ষুদ্ৰান্তত মানুহৰ অন্তৰত থাকে গতিকে আমি ধৰি ললোঁ কি বুলি যে গংগা নদীৰ পানী তাৰমানে প্ৰদূষিত হৈছে কিহৰ দ্বাৰা অনুজীৱৰ দ্বাৰা গতিকে প্ৰদূষণমুক্ত কৰিবৰ বাবে এখন আঁচনি যেনেকৈ আমি ইয়াৰ আগৰ শ্লাইডটোত এইমাত্ৰ কৈছিলোঁ যে কিছুমান আন্তৰ্জাতিক হওক জাতীয় কিছুমান আইন আছে এনেকুৱা ধৰণৰ এইখন এখন আঁচনি ঠিক আছে তাৰপিছত আহি যোৱা এতিয়া আমি চাম যে গংগা নদীৰ প্ৰদূষণ আচলতে কিহৰ বাবে হৈছে আঁচনিখন যে বনাইছে কিহৰ বাবে বনাবলগীয়া হ'ল আমি ডিটেইলত এইখিনি বস্তু ডিছকাছ কৰিম চোৱা বিভিন্ন ধৰণৰ কাৰ্য চলি থাকে কেনেকুৱা ধৰণৰ যে তোমালোকে জাবৰ জোঁথৰ পেলোৱা দেখিবা তোমালোকে দেখিবা যে পূজা কৰিলে সেই আৰতি কৰাৰ পিছত যিখিনি আৱৰ্জনাৰ দৰে যিবিলাক বস্তু ওলায় সেইবিলাকো তাত পেলাই দিয়া হয় ছাই হওক হয়নে বা বিভিন্ন ধৰণৰ বস্তু মুঠতে কিছুমানে প্লাষ্টিকৰ বটলত যি তেল লৈ যায় সেই তেলৰ বটলটোও তাতে পেলাই দিলে আমি প্ৰেক্টিকেলি বস্তুবিলাক ইমাজিন কৰিলেতো সেইখিনি আমাৰ মনলৈ আহে হয়নে নহয় বা কল কাৰখানাৰ পৰা ওলোৱা যিবিলাক লেতেৰা জাবৰ জোঁথৰ সেইবিলাকো গংগা নদীত আহি পৰে আৰু গংগা নদীখন বহুত দীঘলীয়া কি কৈছে চোৱা যে ক'ৰ পৰা আহিছে বংগোপসাগৰৰ পৰা ক'ত আছে হিমালয়ৰ গংগোত্ৰীৰ পৰা চৰি বংগোপ সাগৰৰ পৰা নহয় বংগোপ সাগৰলৈকে ক'ৰ পৰা হিমালয়ৰ গংগোত্ৰীৰ পৰা হিমালয়ৰ গংগোত্ৰীৰ পৰা বংগোপসাগৰলৈকে গংগাসাগৰখন বৈ আহিছে আৰু আমি কৈছোঁ যে এইখন হৈছে পূৱ গংগা নদী গংগা নদীখনক যদি আমি ভাগ কৰোঁ তেতিয়া আমি ক'ম যে পূব গংগা যিখন নদী সেই পূব গংগা নদীখন পঁচিছশ কিলোমিটাৰ পৰ্যন্ত ক'ৰ পৰা ক'লৈ বৈ আহিছে হিমালয়ৰ গংগতিৰ পৰা বংগোপসাগৰলৈকে বৈ আহিছে ইমান দূৰ বৈ আহিছে চ' ইমান দীঘল যিখন গংগা নদী বৈ আহিছে তাৰ চাইডে চাইডে বিভিন্ন চিটিবিলাক আছে হয়নে চ' তাত কল কাৰখানাবিলাকৰ বিভিন্ন জাবৰ জোঁথৰ আহি তাত নপৰিব জানো সেইখিনিয়ে কৈছোঁ যে উত্তৰ প্ৰদেশ বিহাৰ পশ্চিমবংগ বা এশতকৈ অধিক নগৰ মহাসাগৰ এশতকৈ নগৰ মহানগৰ এশতকৈ বেছি তাৰ পাশে কাষে থকা যিবিলাক নগৰ মহানগৰ যেনেকৈ ধৰি লোৱা উত্তৰ প্ৰদেশ বিহাৰ পশ্চিমবংগ তাৰ আৱৰ্জনাবিলাক আৰু বৰ্জিত দূষিত পদাৰ্থ বৰ্জিত দূষিত পদাৰ্থ মানে কল কাৰখানাৰ পৰা ওলোৱা ধৰি লোৱা এনেকুৱাবিলাক পদাৰ্থ যিবিলাক মানে বিষাক্তও হ'ব পাৰে বা দূষিত পদাৰ্থ হ'ব পাৰে বৰ্জিত পদাৰ্থ কল কাৰখানাত ব্যৱহাৰ কৰাৰ পিছত পেলনীয়া যিবিলাক বস্তু তাৰমানে সেইবিলাক আহি গংগা নদীয়ে বহন কৰিবলগীয়া হৈছে তাৰমানে গংগা নদীত আহি পৰি গৈছে যিটো পঁচিছশ কিলোমিটাৰ বৈ আহি আছে কাষে কাষে থকা সেই নগৰ মহাসাগৰৰ মহানগৰ বিলাকৰ গোটেই আৱৰ্জনাবিলাক আহি তাত পৰিছে তাৰমানে প্ৰচুৰ পৰিমাণে দূষিত আৱৰ্জনা প্ৰতিদিনে গংগা নদীত প্ৰক্ষেপ কৰি আহিছে আৰু তাৰ উপৰিও আমি মানুহেও কল কাৰখানা নহ'লেও ডাইৰেক্টলিও আমি মানুহেও হওক আমি কি কৰিছোঁ বিভিন্ন ধৰণৰ তাত জাবৰ জোথৰ আমি পেলাই আহিছোঁ তাৰমানে হয়নে ইয়াৰ উপৰি মানুহৰ বিভিন্ন ধৰণৰ ক্ৰিয়াকলাপ মানুহে কৰা বিভিন্ন ধৰণৰ কাম কাজ যেনেকৈ কাপোৰ ধোৱা গা ধোৱা মৃতকক দাহ কৰা তোমালোকে দেখিছা যে অস্থি যেতিয়া বিসৰ্জন দিবলৈ যায় গংগা নদীত ভস্ম এইবিলাক যেতিয়া প্ৰক্ষেপ কৰা হয় তাৰমানে পানীত যেতিয়া দলিয়াই দিয়া হয় তেতিয়াও পানী যথেষ্ট পৰিমাণে প্ৰদূষিত হয় এইবিলাকে ৰিজন যাৰ কাৰণে আমি সেই আইনখন প্ৰণয়ন কৰিবলগীয়া হৈছিলে আঁচনিখন হয়নে বিভিন্ন ধৰণৰ কল কাৰখানাৰ পৰা নিৰ্গত হোৱা ৰাসায়নিক বৰ্জিত পদাৰ্থ আৰু আৱৰ্জনাৰ দ্বাৰা গংগা নদীত হোৱা প্ৰচুৰ পানী প্ৰদূষণৰ পৰিমাণ বাঢ়ি যোৱাৰ ফলত ইয়াৰ বহুতো ঠাইত মাছ মৰিবলৈ ধৰিছে এই কল কাৰখানাৰ পৰা ওলোৱা যিবিলাক আৱৰ্জনা সেইবিলাক খুব বিষাক্ত হয় হয়নে সেই আৱৰ্জনাবিলাক যেতিয়া পানীত মিহলি হৈ যায় পানীখিনিও বিষাক্ত হৈ যায় আৰু তেতিয়া পানীত থকা বহু বহুত অঞ্চল এনেকুৱা পোৱা গৈছে য'ত বহুত পৰিমাণে মাছ তাত মৰি যোৱা দেখা গৈছে এয়াই আমাক প্ৰমাণ দিয়ে যে মাছ যদি মৰি গৈছে তাৰমানে পানীখিনি কিমান পৰিমাণে প্ৰদূষণ হৈছে এইটোৱে আমাক প্ৰমাণ দিয়ে চ' এইখিনি আমি লিখিব লাগিব যদি আমাক গংগা নদী প্ৰদূষণৰ কথা কোৱা হয় ঠিক আছে আহি যোৱা নেক্সট এইটো বহুতেই বেছি ইম্পৰ্টেণ্ট এক্সাম অৰিয়েণ্টেড এটা কুৱেশ্যন বুলিও ল'ব পাৰা আৰু আমি তিনিটা বস্তু ইয়াত পঢ়িম যিটো হৈছে যে থ্ৰী ডা থ্ৰী আৰ তিনিটা আৰ কি কি হয় ৰিডিউচ ৰিচাইকল এণ্ড ৰিয়ুজ থ্ৰী আৰ বুলি ক'লে আমি এই তিনিটা বস্তু বুজিম ৰিডিউচ ৰিচাইকুল ৰিউজ আৰু এইটো কি হ'ল বাবে পৰিৱেশ প্ৰদূৰ্ষণ ৰক্ষা কৰাৰ বাবে হৈছে তিনিটা আৰ পৰিৱেশ প্ৰদূৰ্ষণ ৰক্ষা পৰিৱেশ বহুত পৰিৱেশ প্ৰদূষণ হৈছে তাক নোহোৱা কৰিবৰ বাবে তিনিটা আৰ হৈছে ৰিডিউজ ৰিচাইকল এণ্ড ৰিডিউজ গোটেইকেইটা আমি এটা এটাকৈ পঢ়িম ৰিডিউচ মানে কি হয় ৰিডিউছ মানে হৈছে হ্ৰাসকৰণ কমোৱা কি হ্ৰাস কৰা ইয়াৰ অৰ্থ হৈছে যে ন্যূনতম পৰিমাণে ব্যৱহাৰ কৰা আমাক যিমান লাগে মিনিমাম তাৰমানে যিমান আমাক মিনিমাম লাগে আমি সিমান ব্যৱহাৰ কৰিম আমাক পানী যিমান লাগে আমি সিমান ব্যৱহাৰ কৰিম আমাক বিদ্যুৎ শক্তি যিমান লাগে আমি সিমান ব্যৱহাৰ কৰিম যিমান সময় মই এতিয়া এই ক্লাছটো কৰি আছোঁ ইয়াত বহুত লাইট চলি আছে মানে এই ছেটআপটো বনাওঁতে চ' মই ক্লাছটো কৰি উঠি মই লাইটখিনি অফ কৰি দিম মই এনেই ৰুমটোত জ্বলাই নথওঁ এতিয়া মোক প্ৰয়োজন হৈছে মই এতিয়া জ্বলাম তাৰপিছত কিন্তু মই অফ কৰি দিম কিয় নহ'লে মই কি কৰিছোঁ মই বিদ্যুৎ শক্তিৰ অপচয় কৰিছোঁ বিদ্যুৎ শক্তিনো ক'ৰ পৰা উৎপন্ন হৈছে পানীৰ দ্বাৰা টাৰ্বাইন ঘূৰাই পানী কি হয় প্ৰাকৃতিক সম্পদ গতিকে আমি পানী ব্যৱহাৰ কৰি ব্যৱহাৰ কৰি থকা মানে পাই থকা উৎপন্ন কৰি থকা বিধ শক্তি হৈছে কি বিদ্যুৎ শক্তি সেই বিদ্যুৎ শক্তি নষ্ট কৰিছোঁ মানে আল্টিমেটলি আমি ইনডাইৰেক্টলি কি নষ্ট কৰিছোঁ আমি নষ্ট কৰি আছো প্ৰাকৃতিক সম্পদ পানী বুজি পাইছা তেনেকৈ লিংক কৰিব পাৰোঁ যে ফেন লাইট এইবিলাক বৈদ্যুতিক ছুইচবিলাক আমি অফ কৰি বিদ্যুৎ সঞ্চয় কৰিব পাৰোঁ আমি যেতিয়া প্ৰয়োজন তেতিয়াহে আমি ৰুমৰ ফেনখন চলাও ওলাই গ'লে আমি ৰুমৰ ফেনখন বন্ধ কৰি থৈ যাম যেতিয়া গৰম উঠিব তেতিয়া আকৌ ছুইচটো দি চলাওক এইবিলাক তোমালোকে নিজক নিজে মটিভেট কৰি থাকিব লাগিব এইবিলাক কাম কৰিবলৈ তোমালোকো এজন এজন তাৰমানে ইয়াৰে অংশীদাৰ যি তোমালোকে পৰিৱেশ নষ্টও কৰি আছা বা পৰিৱেশ সংৰক্ষণো কৰি আছা তুমিও হ'ব পাৰা যি পৰিৱেশ সংৰক্ষণ কৰা নাই নষ্ট কৰি আছা আৰু তুমিও হ'ব পাৰা যি পৰিৱেশ সংৰক্ষণ কৰি আছা বুজি পাইছা আমি নিজকে চেইঞ্জ কৰিব লাগিব অলপমান দেই অকল পৰীক্ষাত নম্বৰ পাবৰ বাবে চেপ্তাৰটো কিন্তু নহয় এইখিনি বস্তুত মই নিজে পাৰ্চনেলি খুব বেছি মই কেয়াৰ কৰোঁ এইটো বস্তুত যে এনেই টেপটো খুলি থ'ব নালাগে এনেই লাইটৰ ছুইচটো এনেই ফেনখন দি থ'ব নালাগে এইখিনি বস্তুত তোমালোকেও কেয়াৰফুল হ'বা ঠিক আছে ফুটা পানীৰ পাইপ মেৰামতি কৰি তোমালোকে দেখিছা যে চৰকাৰে যেতিয়া জলসিঞ্চন ব্যৱস্থা কৰে তেতিয়া বহুত অঞ্চলত মই এনেকুৱা দেখোঁ ৰাস্তাত তোমালোকেও দেখিছা যে পানীৰ পাইপডাল লিক হৈ থাকে তাৰ পৰা পানী এনে এনে পৰি থাকে এইবিলাক ভাল কৰিব লাগে আচলতে মেৰামতি কৰিব লাগে তেতিয়া আমি তাত পানীৰ অপচয় আমি কি কৰিব পাৰিম ৰোধ কৰিব পাৰিম লগতে খাদ্য বস্তুৰ অপচয় বন্ধ কৰি পৰিৱেশ সংৰক্ষণ কৰিব পাৰি তোমালোকে যদি অবাবত তোমালোকে যদি খাদ্য অপচয় কৰা মানে লগাতকৈ বেছি খাবলৈ লৈ ল'লা খাব নোৱাৰিলা পেলাই দিলা ক'ত পেলাবা তোমালোকে মাটিত পেলাবা মাটিত পেলালে কি প্ৰদূষণ হ'ল মাটি প্ৰদূষণ বৰষুণ দিলে সেই মাটিৰ পৰা প্ৰদূষিত বস্তু পানীলৈ গুচি গ'ল কি প্ৰদূষণ হ'ল পানী প্ৰদূষণ বা মাটিত তোমালোকে পেলাই দিয়া বস্তুবিলাকৰ পৰা বিষাক্ত গেছবিলাক ক'ত মিহলি হ'ল বায়ুত কি প্ৰদূষণ হ'ল বায়ু প্ৰদূষণ গতিকে আমি ৱেষ্টেজবিলাক বা এই পেলনীয়া বস্তুবিলাক যিমান পাৰোঁ আমি সিমান কমাবলৈ চাব লাগে চ' খাদ্য বস্তুৰ পৰাও আমাৰ কি হ'ব পাৰে দুৰ্গন্ধ ওলাব পাৰে নোৱাৰে জানো গেলা বস্তু যদি পেলাই দিয়া দুৰ্গন্ধ ওলাব পাৰে বায়ু প্ৰদূষণ নহ'ল জানো গতিকে আমি এইবিলাক বস্তু আমি কি কৰিব লাগিব কম কৰিব লাগিব যে খাদ্য বস্তুৰ অপচয়ো আমি কম কৰিব লাগিব এইখিনি বস্তুৰ দ্বাৰা আমি আমাৰ ৰিডিউচ বা হ্ৰাসকৰণটো বুজিব পাৰোঁ হ্ৰাসকৰণ মানে কি কমাই দিয়া কি কি কথা কমোৱাৰ কথা ক'লোঁ যে তুমি প্ৰয়োজনত লাইট ব্যৱহাৰ কৰিবা প্ৰয়োজনত ফেন ব্যৱহাৰ কৰিবা এনেকুৱা পানীৰ যদি ফুটা পাইপ থাকে এইবিলাক মেৰামতি কৰা উচিত হয়নে তেতিয়া আমি হ্ৰাস কৰিব পাৰিম কি হ্ৰাস কৰিব পাৰিম প্ৰদূষণ হ্ৰাস কৰিব পাৰিম আৰু লগতে আমি প্ৰদূষণ হ্ৰাস একেবাৰে নোহোৱা কৰিব নোৱাৰোঁ কিন্তু আমি এটলিষ্ট কমাব পাৰিম কেনেকৈ কমাব পাৰিম যে আমি যদি খাদ্যবস্তুৰ অপচয়টো আমি যদি কমাই দিওঁ তেতিয়াও আমি পৰিৱেশ প্ৰদূষণটো যথেষ্ট পৰিমাণে আমি হ্ৰাস কৰিব পাৰিম সেইকাৰণে ইয়াক কোৱা হয় ৰিডিউচ বা হ্ৰাসকৰণ আহি যোৱা ছেকেণ্ড ওৱান এইটো হৈ গ'ল ৰিচাইকেল বা আমি ইয়াক কওঁ পুনৰ চক্ৰিয়কৰণ তাৰমানে পুনৰ চক্ৰিয়কৰণ মানে পুনৰবাৰ ব্যৱহাৰ কৰাৰ নিচিনা ৰিচাইকেল কি হৈছো আমি পঢ়োঁ পইণ্টকেইটা পঢ়োঁ যে ইয়াৰ অৰ্থ হ'ল যে পেলনীয়া সামগ্ৰী যেনে প্লাষ্টিক কাগজ কাচ কাছ মানে গম পাইছা নহয় গ্লাছ এইবিলাক যিবিলাক বা আৰু লগতে কিছুমান ধাতবীয় বস্তু এইবিলাক সংগ্ৰহ কৰিব কৰি ব্যৱহাৰৰ উপযোগী আন সামগ্ৰী প্ৰস্তুত কৰা তোমালোকে দেখিছা যে আমি খেলা পুতলা এটাই চাপ'জ পুতলা এটা সৰুতে পুতলা খেলিছিলা বাৰু ষ্টিল পুতলাটোতো চবেই দেখিছা ন আমি কি কৰোঁ বেয়া হোৱা মাত্ৰ গোটেই বস্তুটোৱে পেলাই দিওঁ জাবৰ লগত পেলাই দিওঁ কিন্তু সেই বেয়া হোৱা বস্তুটোৰ পৰা আমি এনেকুৱা কিছুমান পাৰ্টছ আছে নেকি যিবিলাক আমি আহৰণ কৰিব পাৰোঁ যে যিবিলাক পেলাই নিদি আমি বেলেগ বস্তুত আকৌ সেইখিনি ইউজ কৰিব পাৰোঁ ছাপ'জ ৰেডিঅ' এটা ইলেক্ট্ৰিকেল ৱেষ্টেজ বুলি আমি ক'লে ক'ব পাৰোঁ মোবাইলৰ চাৰ্জাৰ হওক ৰেডিঅ' টিভি এইবিলাক যেতিয়া আমি পেলাই দিওঁ সেইবিলাক কোৱা হয় ইলেক্ট্ৰিকেল ৱেষ্টেজ বুজি পাইছা যে ইলেক্ট্ৰিকেলি আমি যিবিলাক বস্তু ব্যৱহাৰ কৰোঁ সেইবিলাক যেতিয়া আমি জাবৰ কৰি দিওঁ পেলাই দিওঁ কিন্তু সেইবিলাক পেলাই দিয়াৰ আগত আমি দুবাৰ ভাবিব লাগে যে ইয়াৰ পৰা আমি কিবা মেটেৰিয়েল বা কিবা বস্তু আমি থৈ দিব পাৰোঁ নে যিটো আমি বেলেগত ইউজ কৰিব পাৰোঁ ফ্ৰিজটো বেয়া হৈ গৈছে মিনছ ফ্ৰিজটোত থকা কিবা এটা পাৰ্টছটো ভাল হৈ আছে সেই পাৰ্টছটো আমি বেলেগত ইউজ কৰিব পাৰিম হয়নে তেতিয়া দুটা কথা হ'ব আকৌ সেই পাৰ্টছটো নবনালেও হ'ব বা সেই পাৰ্টছটো জাবৰত পেলাই দিলে সেই পেলনীয়া বস্তু হিচাপে তাক আমি নাপাওঁ হয়নে দুটা ধৰণৰ আমাৰ ছেভ তাতে হৈ যায় যে আকৌ নবনালেও হয় একেটা বস্তুকে একেটা পাৰ্টছকে বা সেই পাৰ্টছটো জাবৰলৈও পৰিৱৰ্তন নহয় হয়নে চ' অকল অকল তেনেকুৱা ধৰণৰ ক্ষেত্ৰতে নহয় যিকোনো ধৰণৰ ক্ষেত্ৰত আমি এতিয়া বুজিমগৈ যে আমি এইটো কেনেকৈ ধৰণে কৰিব পাৰোঁ যে আমি ব্যৱহাৰ কৰা যিবিলাক বস্তুবিলাক আছে সেইবিলাকৰ পৰা আমি ডাইৰেক্টলি গৈ এই জাবৰৰ দমটোত পেলাই দিয়াৰ আগত তাৰ পৰা যদি আমি প্লাষ্টিক হওক কাগজ কাচ যিবিলাক আমি ব্যৱহাৰ কৰিব পাৰোঁ ভৱিষ্যতে সেইবিলাক যদি আমি বাচি এক্সট্ৰাকৈ থৈ লওঁ তেতিয়াহ'লে আমি তাক কি বুলি ক'ম ৰিচাইকল বা পুনৰ স্বক্ৰিয় কৰোঁ যাতে বেলেগক আকৌ ব্যৱহাৰ কৰিব পাৰোঁ চ' এনেই পদ্ধতিত প্ৰথমতে আমি কি কৰোঁ বৰ্জিত পদাৰ্থবোৰ পৃথক বা বেলেগ কৰোঁ যে আমি যিখিনি পেলাম সেই পেলাবলগীয়া বস্তুবিলাক আমি পৃথক কৰোঁ যিবিলাক আমাৰ লাগতিয়াল হ'ব যাতে পুনৰ চক্ৰিয়কৰণ কৰিব পৰা যায় বা পুনৰ চক্ৰিয় কৰিব চক্ৰিয়কৰণ কৰিব পৰা সামগ্ৰীবোৰ আন বৰ্জিত পদাৰ্থৰ লগত দম কৰা নহয় ইয়াতে এনেকুৱা বস্তু কিছুমান ওলাব যিবিলাক আমি পুনৰবাৰ ব্যৱহাৰ কৰিব নোৱাৰোঁ সেইবিলাক আমি তাত পেলাই দিওঁ কিন্তু তাৰ পৰা আমি প্ৰথমতে বাচি উলিয়াম দম কৰি লৈ প্ৰথমতে বাচি উলাম যে যিখিনি বস্তু পেলাম তাৰ পৰা এইখিনি এইখিনি বস্তু মই পিছতো ইউজ কৰিব পাৰিম গতিকে মই পেলাই নিদিওঁ বুজি পাইছা এইটোক আমি কি বুলি ক'ম ৰিচাইকুল পুনৰ ব্যৱহাৰ কৰিব পৰাৰ যিটো প্ৰক্ৰিয়া অ'কে ইয়াৰ পিছত আহি যোৱা ৰিয়ুজ আমি তিনিটা আৰ পঢ়ি আছিলোঁ ৰিডিউজ পালোঁ দেন ৰিচাইকুল পালোঁ আৰু এতিয়া আমি পাম ৰিয়ুজ ৰিয়ুজ মানে পুনৰ ব্যৱহাৰ কৰা চোৱা আমি ইয়াত আমি পুনৰ ব্যৱহাৰ কৰা আৰু পুনৰ আমি এই দুটা বস্তুৰ মাজত অলপ কনফিউজন লাগে যে পুনৰ স্বক্ৰিয়কৰণ আৰু এইটো হৈছে পুনৰ ব্যৱহাৰ এই দুটাৰ মাজত পাৰ্থক্যটো কি হয় চোৱা যে পুনৰ ব্যৱহাৰ পুনৰ স্বক্ৰিয়কৰণতকৈ প্ৰকৃততে উত্তম ইয়াৰ আগত যিটো আৰ পাইছিলা পুনৰ স্বক্ৰিয়কৰণ আৰু এতিয়া যিটো আৰ পাইছা পুনৰ ব্যৱহাৰ এইটো আগতোতকৈ বেছি ভাল বুলি কেলে ভাল কিয়নো ইয়াত শক্তিৰ অপচয় নহয় কেলে ইয়াত ব্যৱহৃত সামগ্ৰী প্ৰত্যক্ষভাৱে পুনৰ ব্যৱহাৰ কৰিব পাৰি আগৰটো এনেকুৱা আছিলে যে তাত লাগতিয়াল বস্তু মই থৈ দিম তাৰপিছত সেই বস্তু দি মই আকৌ বেলেগ বস্তু বনাম কিন্তু এইটো এনেকুৱা এটা প্ৰক্ৰিয়া য'ত আমি পুনৰ ব্যৱহাৰ কৰিম যেনেকৈ লেফাফা আমি ব্যৱহাৰ কৰা যিবিলাক লেফাফা লেফাফা মানে কি গম পাইছে নহয় খামবিলাক সেই খামবিলাক আমি পুনৰ ব্যৱহাৰ কৰিব পাৰোঁ আমি পেলাই নিদি চিঠি এখন উলিয়ালোঁ সেই খামটো থৈ দিলোঁ পুনৰ আমি ব্যৱহাৰ কৰিব পাৰোঁ কিয়নো ই কিহৰ দ্বাৰা বনিছে ইটো বাঁহ গছৰ দ্বাৰাই বনিছে ইটো কাগজেই হয় বাঁহ গছ কি হয় বাঁহ গছ গছ হয় উদ্ভিদ হয় কি হয় তেতিয়াহ'লে প্ৰাকৃতিক সম্পদ হয় আগৰ সমান বাঁহগছ আছে জানো এতিয়া আমাৰ পৃথিৱীখনত কমি যোৱা নাই জানো দিনক দিনে গতিকে আমি বেছিকৈ যদি কাগজ নষ্ট কৰোঁ আমি আল্টিমেটলি প্ৰাকৃতিক সম্পদ নষ্ট কৰি আছোঁ আমি বাঁহগছ নষ্ট কৰি আছোঁ হয়নে নহয় গতিকে আমি ব্যৱহাৰ কৰা এই লেফাফাটো পুনৰবাৰ যদি আমি ব্যৱহাৰ কৰোঁ বুলি ভাবোঁ তেতিয়াতো এনেকুৱা নহয় যে ইয়াত আকৌ কিবা কিবি কৰিব লাগিব একো কৰিব নালাগে জাষ্ট ল'লোঁ থৈ দিলোঁ আকৌ এবাৰ আমি ব্যৱহাৰ কৰিলোঁ গতিকে ইয়াত আকৌ আমাৰ কি নহয় শক্তিৰ অপচয় নহয় আগৰ কেছটো বেলেগ আছিলে পুনৰ চক্ৰিয়কৰণত আমি ডাইৰেক্টলি লৈয়ে ব্যৱহাৰ কৰিব নোৱাৰোঁ তাক আকৌ আমি কিবা কিবি কৰিব লাগিব শক্তিৰ অপচয় হ'ব হয়তো চাফা কৰিব লাগিব নহয়তো তাক নি বেলেগ বস্তুত লগাব লাগিব পাৰ্টছ আগৰটোত আছিলে পাৰ্টছবিলাক আমি কেনেকৈ ব্যৱহাৰ কৰিব পাৰোঁ আকৌ বেলেগ বস্তু বনোৱা ইয়াত তুমি ভাবা যে ডাইৰেক্ট যিটো বস্তু আছে সেইটোৱে যেনেকৈ ধৰি লোৱা জাম জেলি আচাৰ এইবিলাক যিবিলাক প্লাষ্টিকৰ বটলবিলাক আহে চ' সেইবিলাক আমি ৰান্ধনীঘৰত বিভিন্ন বস্তু ৰাখিবলৈ ব্যৱহাৰ কৰিব পাৰোঁ তোমালোকে আচাৰ এটা কিনি আনিলা টেমাটো প্লাষ্টিকৰ দলিয়াই দিলা তাতকৈ তুমি তাতে হালধি থৈ দিয়া তাতে তাতকৈ তুমি তাতে নিমখ থৈ দিয়া হয়নে নহয় আজিকালি ওলাইছে বৰ ধুনীয়া ধুনীয়া একদম ষ্টাইলিছ নিমখ থ'বৰ বাবে জালুক থ'বৰ বাবে হা হালধি থ'বৰ বাবে অ'কে ফাইন সেইখিনি দেখি কিটচেনত ভাল লাগে আৰু সেইখিনি ব্যৱহাৰ কৰিবলৈ ভাল আৰু সেইখিনি আমাৰ নীট হয়নে আমাৰ মানুহৰ নীট কেতিয়াও শেষ নহয় বাঢ়ি বাঢ়ি গৈয়ে থাকে আজি যদি এনেকুৱা লাগিছে কাইলৈ আৰু তাতকৈও বেছি ভাল লাগে চ' কিটচেনত সেইবিলাক দেখি ভাল লাগে কিন্তু ভাবাচোন তাতকৈ যদি আমি আচাৰৰ খালী টেমাতে ব্যৱহাৰ কৰিলোহেঁতেন সেই আকৌ প্লাষ্টিকৰ বটলটো নবনোৱা হ'লেও হ'লহেঁতেন আকৌ পিছত আমি সেইটোও ক'ৰবাত জাবৰত গৈ দলিয়ালোহেঁতেন গতিকে এইটো কোৱা হয় পুনৰ ব্যৱহাৰ আমি এইবিলাক কৰিবই লাগিব আমি অকণমান নিজকে মিনিমাইজ কৰিবই লাগিব আমাৰ লাইফষ্টাইলটো আমি এনেকুৱা নহয় যে যেতিয়াই যিটো মন যায় মই মোৰ মতে ইউজ কৰি দিম বাকী বেলেগ কথা একো নাভাবোঁ তাকে নকৰি আমি আমাৰ লগতে আমাৰ পৃথিৱীখনৰ পৰিৱেশ কেনেকৈ ৰক্ষা কৰিব পাৰি সেইবিলাক কথাও যদি আমি ভাবোঁ তেতিয়াহ'লে আমি এই তিনিটা আঁৰৰ ওপৰত গুৰুত্ব দিব লাগিব ঠিক আছে আহি যাওঁ আমাৰ নেক্সট কি আছে চোৱা এইবাৰ কোৱা হৈছে যে বহনক্ষম বিকাশ অলৰেডি মই চেপ্তাৰটোৰ আৰম্ভণিতে কৈছোঁ যে বহনক্ষম বিকাশ বা ছাষ্টেইনেবল ডেভেলপমেণ্ট মানে কি হয় আমি জানো যে বিকাশ উন্নয়ন হয়নে কিবা এটা বস্তু যেনেকৈ ধৰি লোৱা ইণ্ডাষ্ট্ৰীবিলাক বনিছে বাবে এতিয়া আমি বিভিন্ন ধৰণৰ নতুন নতুন বস্তু ব্যৱহাৰ কৰিবলৈ পাইছোঁ বিকাশ হৈছে দেশখন উন্নতিৰ পথত আগবাঢ়িছে কিন্তু সেই বিকাশ এনেকুৱা এটা বিকাশ হ'ব নালাগে যিটো বিকাশৰ দ্বাৰা ভৱিষ্যত প্ৰজন্মই একো নাপায় আমি ইউজ কৰিছোঁ আমাতে শেষ হৈ যাব সেইটো নহয় চ' বহনক্ষম বিকাশ মানে কি হয় চোৱা যে বহনক্ষম বিকাশ মানে হৈছে সম্পদসমূহ আমি এনেকৈ ব্যৱহাৰ কৰা য'ত বৰ্তমানৰ প্ৰয়োজন পূৰাব লাগিবই তাৰ লগতে আমি ভৱিষ্যত প্ৰজন্মৰ বাবেও ইয়াক সংৰক্ষণ কৰিব যাতে পাৰোঁ এনেকুৱা ধৰণৰ বিকাশটোক আমি কি বুলি ক'ম বহনক্ষম বিকাশ বা আমি ক'ম ছাষ্টেইনেবল ডেভেলপমেণ্ট গতিকে ছেভ আৱাৰ ফিউচাৰ হয়নে আমাৰ আমাৰ ভৱিষ্যত আমি নিজে ৰক্ষা কৰিব লাগিব কিহৰ দ্বাৰা বহনক্ষম বিকাশৰ দ্বাৰা বুজি পাইছা নেক্সট চোৱা বহনক্ষম বিকাশ বা ছাষ্টেইনেবল ডেভেলপমেণ্টত তোমালোকে এই তিনিটা বস্তু এক্সট্ৰাকে এই দুটা বস্তু এক্সট্ৰাকৈ এডন কৰিব লাগিব দুটা মই পিকচাৰ দেখাইছোঁ খুব ইজিলি তোমালোকে যাতে বুজি পোৱা বহনক্ষম বিকাশটো মেইনলি তিনিটা বস্তুৰ ওপৰত ডিপেণ্ড কৰি থাকে পৰিৱেশ সংৰক্ষণ সামাজিক দায়িত্ব আৰু অৰ্থনৈতিক উন্নয়ন চোৱা আমি পৰিৱেশ সংৰক্ষণো কৰিব লাগিব আৰু এনেকুৱা হ'লেও নহ'ব যে পৰিৱেশ সংৰক্ষণ কৰাৰ নামত আমি দিনক দিনে আমাৰ দেশখন দুখীয়া হৈ গৈছে আমি প্ৰাকৃতিক সম্পদ একোৱেই ব্যৱহাৰ নকৰোঁ আমি গছ একেবাৰেই নাকাপোঁ বা আমি খাৰুৱাতে পেট্ৰল ডিজেল একদমেই খৰচ নকৰোঁ আমি মুঠতে শক্তিৰ যিবিলাক উৎস আমি খৰচেই নকৰোঁ তেতিয়াতো আমাৰ দেশখন অৰ্থনৈতিকভাৱে ডাউনত গুচি যাব হয়নে আমি দুৰ্বল দেশ হৈ গুচি যাম চ' সেইটো হ'লেও নহ'ব পৰিৱেশ সংৰক্ষণ কৰিব লাগিব লগতে আমি অৰ্থনৈতিকভাৱে উন্নয়নো উন্নয়নশীলো হ'ব লাগিব আৰু লগতে সামাজিক দায়িত্ব কিছুমানো আছে আমাৰ বুজি পাইছা এই তিনিওটা বস্তু যেতিয়া একেলগ হ'ব তেতিয়াহ'লে তোমালোকে পাবা বহনক্ষম ক্ষমতা চোৱা গ্ৰ'থ আমাৰ উন্নয়ন লাগিব আমি প্ৰকৃতিকো ৰক্ষা কৰিব লাগিব লগতে আমাৰ মানসিকতাও ভাল হ'ব লাগিব আমি সমাজখনো ভাল কৰিব লাগিব এই তিনিওটা বস্তু যেতিয়া একেলগ হ'ব তোমালোকে আগতে এনেকুৱা চিত্ৰবিলাক আঁকিছা নাই এনেকুৱা এই অংশটোত তোমালোকে দেখিছা যে তিনিওটা বস্তুৱে আহি গৈছে পৰিৱেশ সংৰক্ষণ সামাজিক দায়িত্ব অৰ্থনৈতিক উন্নয়ন এই তিনিওটা বস্তু চিন্তা কৰি য'ত তোমালোকে এটা উন্নয়ন বা বিকাশৰ কথা ভাবিব পাৰিবা সেইটোৱেই হৈছে কি বহনক্ষম বিকাশ সেইকাৰণে আমি দেখিছোঁ যে তিনিওটা বস্তু একেলগ হৈছে এই অংশটোত তাৰমানে তোমালোকে কি দেখি পাইছা বহনক্ষম বিকাশ গতিকে ই নিৰ্ভৰ কৰে মানুহৰ সৎ ইচ্ছা আৰ্থ সামাজিক আৰু আমাৰ পৰিৱেশ পৰিৱৰ্তন কৰাৰ মানসিকতাৰ ওপৰত মানুহৰ ইচ্ছা থাকিব লাগিব ন যে আমি পৃথিৱীখন বচাওঁ আমি সম্পদখিনিক এতিয়াৰ লগতে আমি ভৱিষ্যতৰ বাবেও সাঁচি ৰাখোঁ সেই ইচ্ছাটো থাকিব লাগিব সৎ ইচ্ছা মই আজি কৈছোঁ যদিও তোমালোকে যদি ভাবা এই বাটে মই কাৰেণ্টৰ বিল দিম যিমান আছে মোৰ টকা আছে বহুত চ' সেই ইচ্ছাটো যদি তোমাৰ নাথাকে যে আমি বিদ্যুৎ শক্তি অপচয় ৰোধ কৰোঁ তেতিয়াত নহ'ব নহয় সৎ ইচ্ছা থাকিব লাগিব আৰ্থ সামাজিক আৰু আমাৰ পৰিৱেশ পৰিৱৰ্তন কৰা মানসিকতা যে সমাজৰ অৰ্থনৈতিক উন্নয়ন আমি কৰিব বিচাৰিব লাগিব আৰু লগতে আমি আমাৰ আমাৰ পৰিৱেশটো পৰিৱৰ্তন কৰাৰ কথা আমি নিজে বিচাৰিব লাগিব তেতিয়াহে আমি বহনক্ষম বিকাশৰ কথা ভাবিব পাৰিম তাৰমানে বুজি পাইছা লগতে এই কিহৰ ওপৰত নিৰ্ভৰ কৰে প্ৰতিজন ব্যক্তিৰ বৰ্তমানৰ প্ৰাকৃতিক সম্পদ ব্যৱহাৰ পদ্ধতিৰ পৰিৱৰ্তন এতিয়া যেনেকৈ ব্যৱহাৰ কৰি আছা তেনেকৈ নকৰি আমি বেলেগ কিবা উপায় ব্যৱহাৰ কৰিব পাৰোঁ নেকি য'ত আমি অপচয়টো কমাব পাৰোঁ এতিয়াতকৈ আমি বেলেগ কিবা ধৰণে কিবা উপায় আছে নেকি যাৰ যোগেদি আমি সম্পদবিলাক ৰক্ষা কৰিব পাৰোঁ সেই বিষয়েও আমি আলোচনা কৰিব লাগিব সেইবিলাকৰ ওপৰত নিৰ্ভৰ কৰিব বহনক্ষম বিকাশ ঠিক আছে ভাবি আছোঁ সুন্দৰভাৱে সকলোৱে বুজি পাই আছা পাতটো এইবাৰ আহিছোঁ আমি আমাৰ সম্পদৰাজি কিয় ব্যৱস্থাপনা কৰিব লাগে ছাৰ বহুত কৈ আছে যে এইবিলাক ৰক্ষা কৰিব লাগে ৰক্ষা কৰিব লাগে কিয় ৰক্ষা কৰিব লাগে চোৱা কিছুমান পইণ্টছ মই ইয়াতে লিখি ৰাখিছোঁ আৰু মই সেইবিলাক তোমালোকৰ সৈতে আলোচনাও কৰিম চোৱা যে আমি পৃথিৱীৰ বাহিৰৰ পৰা পোৱা একমাত্ৰ শক্তিৰ উৎসটো হৈছে সৌৰশক্তি তুমি যদি চাবলৈ যোৱা যে আমাৰ পৃথিৱীৰ শক্তিৰ মূল উৎস কি বুলি ক'লে এটা আঞ্চাৰ আহে সূৰ্য সূৰ্য আমাৰ পৃথিৱীখনত আছে নেকি নাই বাহিৰত আছে চ' তুমি পৃথিৱীত যিমান যি নকৰা লাগে তুমি সূৰ্যৰ সেই শক্তিটো তুমি নোহোৱা কৰিব নোৱাৰা অ'কে সেই সূৰ্যৰ ওপৰত আমাৰ হাত নাই বাৰু ঠিক আছে আমি ভাবি লৈছোঁ কিন্তু সেই শক্তিটোৰ বাদ দি বাকী যিমানবিলাক শক্তি আছে চব কিন্তু পৃথিৱীত থকা শক্তিহে আমি ব্যৱহাৰ কৰি আছো যেনেকে ধৰি লোৱা তোমালোকে ৰাস্তা ঘাট নিৰ্মাণত তোমালোকে দেখিছা যে কয়লা ব্যৱহাৰ কৰা হয় কয়লা ক'ত পোৱা যায় পৃথিৱীত পোৱা যায় বিল্ডিং নিৰ্মাণ কৰা কাৰ্যত তোমালোকে কি ব্যৱহাৰ কৰা দেখিছা যে ইয়াত আমি চিমেণ্ট ইউজ কৰোঁ বালি ইউজ কৰোঁ আইৰণ ইউজ কৰোঁ ৰ'দ এইবিলাক ক'ৰ পৰা এইবিলাকতো পৃথিৱীৰ পৰাই আমি পোৱা সম্পদ হয়নে তাৰপিছত তোমালোকে যদি ঘৰুৱা আচবাবৰ কথা হ'বা বাঁহৰ চকী হওক পেটৰ চকী হওক বা বিভিন্ন ধৰণৰ এলুমিনিয়ামৰ বস্তু হওক এইবিলাক প্ৰতিটো কি হয় পৃথিৱীত পোৱাহে সম্পদ বাহিৰৰ পৰা হৈছে নেকি মংগল গ্ৰহৰ পৰাতো অহা নাই খাদ্য বস্তুবিলাক হওক কাপোৰ হওক কিতাপ বহী পুতলা যান বাহন ইয়াত চবতে যিবিলাক ব্যৱহৃত হৈছে সেইবিলাক পৃথিৱীত উপলব্ধ সম্পদসমূহৰ পৰা আহৰণ কৰোঁ হয়নে তোমালোকে শুনিছা যে পৃথিৱীৰ প্ৰচুৰ পৰিমাণে আমুকত চূণশীল আছে প্ৰচুৰ পৰিমাণে আমুকত চিলিকন পোৱা যায় প্ৰচুৰ পৰিমাণে আমুকত আইৰণ পোৱা যায় হয়নে চ' সেইবিলাক চব ক'ত আছে পৃথিৱীতেইতো আছে পৃথিৱীয়ে আমাক দিয়া সম্পদে হয় সূৰ্যবাদ দিয়া সূৰ্যক বাদ দি বাকী যিমানবিলাক বস্তু তোমালোকে ব্যৱহাৰ কৰি আছা চব আমি পৃথিৱীৰ পৰাই আহৰণ কৰি আছোঁ হয়নে এই সম্পদৰাজি অসীমিত নহয় এনেকুৱা নহয় যে ব্যৱহাৰ কৰি আছা কৰি আছা শেষ কেতিয়াও নহয় এনেকুৱা নহয় সীমিত কেতিয়াবা নহয় কেতিয়াবা ই শেষ হৈ যাব লগতে মানুহৰ জনস্বাস্থ্য উন্নতিৰ কাৰণে জনসংখ্যা বৃদ্ধি হৈছে যাৰ ফলত সম্পদবোৰৰ চাহিদা পূৰ্ণ হাৰত বৃদ্ধি হ'ব ধৰিছে আজিকালি আগৰ নিচিনাতো নহয় আজিকালি চিকিৎসা ব্যৱস্থাও উন্নত হৈছে হয়নে চ' যিকোনো ৰোগৰ প্ৰায়বিলাক ৰোগৰে বেমাৰৰে আজিকালি কি আছে ট্ৰিটমেণ্ট আছে চ' মানুহ মৃত মৃতকৰ হাৰ কমি গৈছে হয়নে আগতে যিমান জনসংখ্যা আছিল এতিয়া জনসংখ্যা লাহে লাহে বাঢ়ি গৈছে আমি যাক কওঁ জনসংখ্যা বিস্ফোৰণ অতিমাত্ৰা যেতিয়া জনসংখ্যা বৃদ্ধি হৈ যায় চ' বহুত মানুহ যদি হৈ যায় চ' চবৰে নীটবিলাক বেছি হৈ যাব হয়নে নহয় চ' সেই ব্যৱহাৰৰ বাবে আকৌ বস্তুও থাকিব লাগিব নহয় সকলোকে যেতিয়া লগা হৈছে ত' তাৰ বাবে কি হৈ গৈছে তাৰ চাহিদা বেছি হৈ গৈছে চাহিদা মানে আমি যিকোনো এটা বস্তুৰ বাবে আমাৰ যিখিনি প্ৰয়োজনীয়তা মানে সেইখিনি বা বাঢ়ি গৈছে চ' চাহিদা বৃদ্ধি কৰিবলগীয়া হৈছে চবকে লগা হৈছে হয়নে নহয় গতিকে এইকাৰণে পৃথিৱীৰ প্ৰাকৃতিক সম্পদসমূহ কম সময়ত অপৰিকল্পিতভাৱে ব্যৱহাৰ নকৰি মানৱ জাতিৰ বৰ্তমান তথা ভৱিষ্যৎ প্ৰজন্মৰ প্ৰয়োজন পূৰণৰ অৰ্থে ইয়াৰ ব্যৱস্থাপনা গ্ৰহণ কৰিব লাগে গতিকে আমি এনেকুৱা কৰিলে নহ'ব যে প্ৰাকৃতিক সম্পদসমূহ এজ ইউজুৱেল আমি যেনেকৈ ব্যৱহাৰ কৰি আছোঁ কৰি আছোঁ আৰু মানুহ ইপিনে বাঢ়ি গৈ আছে হয়নে ছাপ'জ তোমালোকৰ ঘৰত তোমাৰ বাৰ্থডে' পাতিলোঁ আৰু আমাৰ টাৰ্গেট আছিল যে আমি বিছজন মানুহ মাতিব লাগে ঠিক আছে বিছটা আমি গোল্লা আনিলোঁ হয়নে তাৰপিছত আমি দেখিলোঁ যে বা আমি চল্লিছটা গোল্লা আনিলোঁ ৰসগোল্লা আমি ভাবিলোঁ চবকে দুটা দুটা খুৱাম আৰু তাৰপিছত আহি গ'ল নহয় বেছিকৈ মানুহ আৰু তুমি কি কৰিলা দুটা দুটাকৈ চবকে দিয়ে গ'লা যেনিবা হয়নে তুমি চিন্তাই কৰা নাই যে তুমি ভাবিছা বিছটা মানুহ আছে আৰু মই চল্লিছটা ৰসগোল্লা আনিছোঁ বিছ দুটা দুটাকৈ দি যাওঁ তুমি একো চিন্তাই কৰা নাই চ' কি হ'ব ৰসগোল্লাটোতো শেষ হৈ থাকিব ন কিন্তু তুমি এই কথাটো মনত ৰাখিব লাগিব যে তুমি ব্যৱহাৰ কৰি যে আছা তাৰ কিন্তু নীটটো বাঢ়ি গৈছে আৰু মানুহ আহিব পাৰে কিন্তু খাবলৈ বুজি পাইছানে আৰু আমাৰ পৃথিৱীখনৰ ক্ষেত্ৰত আহিব পাৰে নহয় আহিয়ে আছে মানুহ প্ৰতিদিনা বাঢ়ি গৈয়ে আছে গতিকে আমি আজিৰ তাৰিখত যেনেকৈ সম্পদ ব্যৱহাৰ কৰিছোঁ তেনেকৈয়ে কৰি থাকিলে নহ'ব আমি কিছুমান এনেকুৱা ধৰণৰ প্ৰকল্প হাতত ল'ব লাগিব য'ত এই সম্পদৰাজি অপৰিকল্পিতভাৱে ব্যৱহাৰ নহয় পৰিকল্পিতভাৱে ব্যৱ ব্যৱহাৰ হয় পৰিকল্পিতভাৱে মানে প্লেন কৰি আমি যাতে ব্যৱহাৰ কৰোঁ বুজি পাইছা চা এটা উদাহৰণ দিলোঁ বুজি পালা যদি পালা নাই পোৱা যদি সেইটো মনৰ পৰা আঁতৰাই দিয়া মোৰ মনত যিটো আহি গ'ল মই কৈ দিম যে আমি সম্পদ যেনেকৈ আমি ব্যৱহাৰ কৰি আছোঁ আমি মানে এনেকৈ ধৰণে ভাবিলে নহ'ব যে আৰু নালাগিব আমাক লাগিয়ে থাকিব সদায় হয়নে সেনেকুৱা ধৰণে ব্যৱহাৰ কৰিব লাগিব তাৰমানে এনিৱেইজ চ এই ব্যৱস্থাপনাৰ দ্বাৰা মাত্ৰ চহকী আৰু ক্ষমতাশালী মানুহৰ সুবিধা আৰু লাভ নহয় সমস্ত মানৱ জাতিৰ এই বিকাশৰ পৰা লাভৱান হ'ব এই যে অলপ আগত মই কৈছিলোঁ মোৰ বহুত টকা আছে মই লাইটৰ বিল দিম মই বেছিকৈ চলাম চ' তেতিয়া কি হ'ব অকল ধনী মানুহখিনিয়ে টকা পইচা থকা মানুহখিনিয়েহে সম্পদ চন ব্যৱহাৰ কৰিব পাৰিব বাকীখিনিয়েচোন নোৱাৰিবই হা গেছৰ চিলিণ্ডাৰৰ দাম দিনক দিনে বাঢ়ি গৈ আছে বা পেট্ৰল ডিজেলৰ দাম দিনে দিনে বাঢ়ি গৈ আছে ইউটিউবত কিছুমান এনেকুৱা ভিডিঅ' বনাইছে যে পেট্ৰলখিনি লৈ পেলানি তাৰ বহুত টকা আছে কাৰণে সি ফুল হৈ যোৱাৰ পিছতো ফুল্তি হৈ যোৱাৰ পিছতো টেংকীটোত ঢালি আছে যাতে বাহিৰত পেট্ৰলখিনি পৰি যায় আৰু সি ভিডিঅ' এটা বনাই ধুনীয়াকৈ ছ'চিয়েল মিডিয়াত আপলোড কৰিব পাৰে সি ধনী মানুহ আৰু তাৰমানে চ' আমি যদি বহনক্ষম উন্নয়নৰ কথা ভাবোঁ তেতিয়াহ'লে অকল সেই ধনী মানুহখিনিৰ টকা পইচা থকা মানুহখিনিৰ উন্নয়ন নহয় চবৰে উন্নয়ন হ'ব তাৰমানে সেইটো কথা কোৱা হৈছে ধনুমান ধনী মানুহখিনিকতো টকা পইচা আছে গতিকে চাহিদা বৃদ্ধি পালেও তেওঁলোকে বেছি পইচা খৰচ কৰি হ'লেও সম্পদখিনি ল'ব লৈ অপব্যৱহাৰ কৰিব বুজি পাইছেনে আল্টিমেটলি লছ কাৰ হৈ আছে গোটেই পৃথিৱী গোটেই মানৱ জাতিৰ হয়নে চ' এইখিনি হৈছে ৰিজন যাৰ বাবে আমি আমাৰ সম্পদৰাজি ব্যৱস্থাপনা কৰিব লাগে হয়নে আমি কি কি ৰিজন গম পালোঁ যে আমি সৌৰশক্তি বাদ দি বাকী চব শক্তিৰ উৎস আমাৰ পৃথিৱীতে আছে ছেকেণ্ড কথা আমি গম পালোঁ যে এইবিলাক সীমিত নহয় চৰি এইবিলাক অসীমিত নহয় এইবিলাক সীমিত এদিন শেষ হৈ যোৱাৰ চান্স আছে তাৰপিছতে আমি গম পালোঁ যে মানৱ জাতিৰ জনবিস্ফোৰণটো হৈ আছে মানৱ জাতিৰ মানে স্বাস্থ্য যেতিয়া উন্নয়ন হ'বলৈ ধৰিছে গতিকে লগে লগে আমাৰ মানুহৰ সংখ্যাও বাঢ়ি গৈ আছে ত' জনসংখ্যা বৃদ্ধিৰ বাবে চাহিদা বৃদ্ধি পাই গৈ আছে চাহিদা পূৰণৰ বাবে আমাক সম্পদৰাজিও বেছিকৈ ব্যৱহাৰ কৰিবলগীয়া হৈছে গতিকে আমি সুপৰিকল্পিতভাৱে তাক ব্যৱহাৰ কৰাটো অতি জৰুৰী হৈ পৰিছে যাৰ বাবে আমি আমাৰ সম্পদৰাজিৰ সম্পদৰাজিৰ ব্যৱস্থাপনা কৰিব লাগে তাৰমানে মেনেজ কৰিব লাগে তাৰমানে যে কেনেকৈ ক'ত কি ইউজ কৰিম বুজি পাইছা যাতে পিছলেও থাকি যায় এইখিনি বস্তু ইয়াতে তোমালোকে দেখি পাইছা যে পেট্ৰল ডিজেল আমি ব্যৱহাৰ কৰা আমি জোখত ব্যৱহাৰ কৰিব লাগে হয়নে পাৰিলে আমি অকণমান দূৰ যদি খোজকাঢ়ি গ'লে হয় চাইকেলখন চলাই গ'লে হয় তেতিয়াহ'লে তেনেকৈ যাব লাগে যদি আমি এজন মানুহ গৈছোঁ বতৰটো ঠিকে আছে বেছি ৰ'দো নাই বৰষুণো নাই এখন গাড়ী লৈ যোৱাতকৈ আমি এখন বাইক লৈ যোৱাটো বেটাৰ হয় হয়নে তেতিয়া আমি পেট্ৰল ডিজেল আমি ৰক্ষা কৰিব পাৰিম পানী আমি অপচয় কৰিব নালাগে অলাগতিয়াল সময়ত আমি টেপটো বন্ধ কৰি থ'ব লাগে আজিৰ পৰা চবে স্কুলত স্কুলততো চবৰে পানীৰ ব্যৱস্থা আছে টেপটো এনেকৈ খুলি থৈ নাহিবা বন্ধ কৰি থৈ বন্ধ কৰি থৈ আহিবা দেই তাৰপিছত চোৱা আমি এয়া দেখিছা যে বিদ্যুৎ অপচয় আমি কৰিবলৈ দিব নালাগে এই লেতেৰা পানীবোৰ নি আমি চাফা পানীৰ জেগাত পেলাই দিব নালাগে ধৰি লোৱা চাফা এটা পানীৰ কিবা এটা বস্তু আছে পুখুৰী এটাই আছে যেনিবা সেই পুখুৰীটোত আকৌ ক'ৰবাৰ পৰা আহি পেলানি পৰিলেহি লেতেৰা পানী এগালমান ত' এই গোটেই পুখুৰীৰ পানীখিনিয়ে নষ্ট হৈ গুচি গ'ল লেতেৰা পানীটো এইখিনিয়ে আছিলে চ' চাফা পানীখিনিও তুমি লেতেৰা কৰিলা চ' এটা বস্তু পৰিকল্পিতভাৱে ব্যৱহাৰ কৰিব লাগে যে লেতেৰা পানীখিনি মই নি মোৰ ঘৰৰ ড্ৰেইনটোৰ পানীখিনি নি মই ক'ত পেলাম চাফা পানীত নেপেলাওঁ কিন্তু তেতিয়া সেইখিনি পানীও লেতেৰা হৈ থাকিব হয়নে জীৱ জন্তুৱে এটলিষ্ট খাব পাৰিলেহেঁতেন সেয়াও লেতেৰা হৈ থাকিলে আৰু লগতে এয়া দেখিছে যে ৰাস্তা ঘাট বনোৱা হওক বা বিল্ডিং কনষ্ট্ৰাকশ্যন চবতে আমি কি ব্যৱহাৰ কৰি থাকোঁ আমি সম্পদৰাজি ব্যৱহাৰ কৰি থাকোঁ সেইকাৰণে দিনক দিনে চিমেণ্টৰ দাম বাঢ়ি গৈছে বালিৰ দাম বাঢ়ি গৈছে পাবলৈ টান হৈ গৈছে ন আমাৰ চাহিদা যিহেতু বৃদ্ধি পাই গৈছে এনিৱেজ আহি যোৱা আমাৰ নেক্সট টপিকত কি আছে চোৱা পাঠভিত্তিক ক্ৰিয়াকলাপ প্ৰশ্নোত্তৰ ইয়াৰ পিছতে তোমালোকৰ কুৱেশ্যন কেইটামান দিয়া আছিলে কিতাপত আমি সেইখিনি আলোচনা কৰি গৈছোঁ ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল পৰিৱেশ সৈতেশী হ'বলৈ তোমাৰ কি কি অভ্যাসৰ পৰিৱৰ্তন কৰিব পাৰা যে পৰিৱেশ সৈতেহি মানে পৰিৱেশৰ লাভালাভ হ'বৰ বাবে বুজি পাইছা পৰিৱেশৰ ভালৰ বাবে তুমি কি কি পদক্ষেপ ল'ব পাৰা তুমি অভ্যাসৰ কি কি পৰিৱৰ্তন কৰিব পাৰা কি কি কৰিব পাৰা চোৱা আৱৰ্জনাবোৰ য'তে ত'তে পেলাব নালাগে নিৰ্দিষ্ট ঠাইত জমা কৰি আৰু সেইবোৰ নিৰ্দিষ্ট সময়ৰ মূৰে মূৰে আঁতৰাই দিয়াৰ ব্যৱস্থা কৰিব লাগে আমি নিৰ্দিষ্ট ঠাইত জমা কৰিলোঁ আৰু জমা কৰি আকৌ তাতে জমা কৰি থৈ যাবলৈ নহয় তাৰ পৰা আকৌ নিৰ্দিষ্ট সময়ত আমি আঁতৰাই এনেকুৱা জেগাত পেলাব লাগে য'ত পেলালে এটলিষ্ট প্ৰদূষণটো কম হ'ব পাৰে চোৱা মই কৈছোঁ প্ৰদূষণ কম হ'ব পাৰে কেতিয়াও আমি প্ৰদূষণ নোহোৱাকৈ দিব নোৱাৰোঁ এটলিষ্ট আমি কমাব পাৰোঁ কিয়নো জাবৰ পেলালা মানে তুমি য'তেই নেপেলোৱা পৃথিৱীতেতো পেলালা পৰিৱেশ প্ৰদূষণ হ'বই বাট এটলিষ্ট কম হ'ব জনবসতিপূৰ্ণ অঞ্চলৰ পৰা নি এটলিষ্ট আঁতৰত পেলালে আমাৰ বায়ু প্ৰদূষণটো বায়ু প্ৰদূষণে আমাৰ সেই জীৱ জন্তুবিলাকক এটলিষ্ট অনিষ্ট নকৰে এনেকুৱাও নহয় যে মানুহৰ পৰা আঁতৰত পেলাই দিলোঁ কিন্তু জীৱ জন্তু আছিলে ক'ৰবাত মাছ কাছো আছিলে সেই পুখুৰীটোতে পেলাই দিলোঁ মাছ মৰি যাব পাৰে বা সেই যি জীৱমণ্ডল আছিলে তাৰমানে পানীৰ তলত সেয়া তাৰ অনিষ্ট হ'ব পাৰে চ' সেনেকুৱা নোহোৱাকৈ আমি সুৰক্ষিত ঠাইত আমি জাবৰ জোঁথৰ পেলাব লাগে পলিথিন মোনাৰ পৰিৱৰ্তে পাটৰ দ্বাৰা তৈয়াৰী মোনা ব্যৱহাৰ কৰিব লাগে তোমালোকে জানা যে পলিথিন এনেকুৱা এটা বস্তু যাক কেতিয়াও ডেষ্ট্ৰয় কৰিব পৰা নাযায় কমপ্লিটলি নোহোৱা কৰি দিব পৰা নাযায় ই সাংঘাতিক ধৰণে আমাৰ পৃথিৱীত বাঢ়ি গৈ আছে ইয়াৰ ব্যৱহাৰ যাৰ বাবে আমাৰ বহুত বেছি পৰিমাণে চইল বা আমি মাটি প্ৰদূষণ আমি দেখি পাইছোঁ বা তাৰ লগতে পানী প্ৰদূষণ হৈছে বিভিন্ন ধৰণৰ প্ৰদূষণ হৈছে তাৰ সলনি আমি কি ব্যৱহাৰ কৰিব পাৰোঁ আমি পাটৰ দ্বাৰা তৈয়াৰ কৰা মোনা এনেকুৱা ধৰণৰ আমি বস্তাবিলাক বা তোমালোকে হাতত লৈ যোৱাও কিছুমান মোনা দেখিছা হয়নে প্লাষ্টিকৰ সলনি ব্যৱহাৰ কৰা কিছুমান মোনা যিবিলাক জৈৱিক যিবিলাক এটলিষ্ট মাটিত পুতি থ'লে এদিন নোহোৱা হৈ যায় হয়নে সেনেকুৱা ধৰণৰ বস্তুবিলাক আমি ব্যৱহাৰ কৰিব লাগে প্লাষ্টিকৰ সলনি অ'কে আমি সেয়া অভ্যাসৰ পৰিৱৰ্তন কৈ আছোঁ আগতে প্লাষ্টিক লৈছিলোঁ এতিয়া নলওঁ পাতৰ মোনা এটা লওক সেনেকুৱা ধৰণৰ মুকলি বা অস্বাস্থ্যকৰ পৰিৱেশত মল মূত্ৰ ত্যাগ নকৰি উন্নতমানৰ শৌচালয় সাজি ল'বলৈ ব্যৱস্থা কৰিব লাগে নিশ্চয় ইয়াত তোমালোকে ভাবিছা যে আমি কেনেকৈ শৌচালয় সাজি ল'ম ৰাস্তাই পদূলিয়ে গতিকে চৰকাৰৰ ইয়াত অলপমান কি আছে ৰুল আছে এনেকুৱা নহয় যে চব কাম তোমালোকে কৰিবা চৰকাৰখনো কৰিব আৰু এনেকুৱাও নহয় যে চব কাম চৰকাৰে কৰিব তোমালোকে একো নকৰিবা আমাৰ মানুহখিনিৰ প্ৰব্লেমটো এইটোৱেই যে আমি চৰকাৰকে দুখ দি থাকোঁ অকল আৰু চৰকাৰৰ প্ৰব্লেমটোৱেইটোৱে যে চৰকাৰে অকল আমাৰ পাব্লিকক দোষ দি থাকে কিছুমান ক্ষেত্ৰত বুজি পাইছা গতিকে আমি আমাক ক'ব নালাগে নহয় গছ এজোপা ৰুবলৈ আমাক আঁচনি বনাব নালাগে নহয় আমি নিজেই গছ এজোপা ৰুওঁচোন আৰু গছজোপা ৰুলেই নহ'ব নহয় তাক ডাঙৰ কৰিব লাগিব আমি তাক প্ৰতিপাল কৰি মেলি চকুৰ আগত গছজোপা ডাঙৰ তুমি এটলিষ্ট কৰিব পাৰিব লাগিব এনেই আৰু আঁচনি বনাই আমি ৰুই থলোঁ গছজোপা আঁচনিখন শেষ হৈ গ'ল গছজোপা মৰি গ'ল এইটো নহয় তাৰমানে চ' মই এইখিনি কথা কেলৈ ক'লোঁ যিহেতু আমাৰ ৰাস্তাই পদূলিয়ে তোমালোকে দেখিছে যে মানে খোলা খুলিকৈ মানুহবিলাকে মলমূত্ৰ ত্যাগ কৰে যাৰ বাবে প্ৰদূষণ হয় আৰু কৰিবই লাগিব যদি টয়লেটৰ ব্যৱস্থা নাথাকে পাব্লিক প্লেচত ক'ত যাব মানুহ গতিকে মল মূত্ৰ আমি য'তে ত'তে ত্যাগ নকৰি আমি স্বাস্থ্য অস্বাস্থ্যকৰ পৰিৱেশৰ যাতে সৃষ্টি নহয় তাৰ বাবে আমি শৌচালয়ৰ ব্যৱস্থা কৰিব লাগে যথেষ্ট পৰিমাণে বৃক্ষৰোপণ কৰি নিৰ্মল বায়ুৰ ব্যৱস্থা কৰিব লাগে তোমালোকে যথেষ্ট পৰিমাণে এইমাত্ৰ যিটো ক'লো যে বৃক্ষৰোপণ কৰাটো বহুত বেছি দৰকাৰী হয় কিন্তু আঁচনিৰ বাবে নহয় আচলতে আমাৰ পৃথিৱীখনৰ বাবে ঠিক আছে ঘৰ আৰু চৌহদ পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব লাগে আমি ঘৰৰ লগতে আমাৰ ঘৰৰ চাৰিওপাশৰ যি পৰিৱেশ সেয়াও আমি পৰিষ্কাৰ পৰিচ্ছন্ন কৰি ৰাখিব লাগে এইখিনি কৰিলে আমি ক'ম যে আমি আমি নিজৰ অভ্যাসটোৰ আমি সলনি কৰিছোঁ আমি হেবিটখিনি চেঞ্জ কৰিছোঁ কেনেকুৱা হেবিট আগতে য'ত ত'ত পেলাই দিছিলোঁ যাবৰ এতিয়া নিৰ্দিষ্ট জাইত জমাই থৈ আকৌ বেলেগ সময়ত তাক মই তাৰ পৰা আনি বেলেগ এটা ঠাইত থ'ম য'ত থ'লে পৰিৱেশ প্ৰদূষণ এটলিষ্ট কম হ'ব আগতে পলিথিনৰ মোনা ব্যৱহাৰ কৰিছিলোঁ এতিয়া তাৰ হ'লনি পাতৰ মোনা ব্যৱহাৰ কৰিম আগতে আমি শৌচ প্ৰস্ৰাৱ য'তে ত'তে কৰিছিলোঁ এতিয়া নকৰোঁ আমি শৌচালয় ব্যৱহাৰ কৰিম আগতে আমি আমাৰ ঘৰৰ চৌহাদ চৌহদটো আমি চাফ চিকুণ কৰা নাছিলোঁ এতিয়া আমি কৰিম এইবিলাক আমাৰ অভ্যাসৰ পৰিৱৰ্তন এইবিলাক কৰিলে আমি ক'ম যে তুমি তাৰমানে পৰিৱেশ পৰিৱৰ্তন কৰাত কিবা এটা ভূমিকা আগবঢ়াইছা অ'কে আহি যাওঁ আমাৰ নেক্সট কি আছে চোৱা খুব এটা ইণ্টাৰেষ্টিং কুৱেশ্যন অকণমান কনফিউজিঙো হয় এই কুৱেশ্যনবিলাক তোমালোকৰ কিতাপত যিবিলাক পাঠভিত্তিক প্ৰশ্নোত্তৰ আছে অকণমান কনফিউজিং হয় বাট তোমালোকে দেখিবা যে ইয়াত মই সহজতকৈ সহজভাৱে তোমালোকক পইণ্ট ৱাইজ কৰি আঞ্চাৰবিলাক দি ৰাখিছোঁ ঠিক আছে খন্তেকীয়া উদ্দেশ্যৰে সম্পদ আহৰণ কৰাৰ সুবিধা কি হ'ব পাৰে খন্তেকীয়া উদ্দেশ্য মানে খুব টেম্প'ৰেৰী মানে ধৰি লোৱা তোমাৰ যিটো প্ৰয়োজনীয়তা আছে খন্তেকীয়াভাৱে তাৰ প্ৰয়োজন পূৰ কৰিবলৈ আমি যেনেকৈ সম্পদ ব্যৱহাৰ কৰোঁ তাৰ উপকাৰ কি হ'ব পাৰে প্ৰথমতে কোৱা হৈছে বা তাৰ সুবিধা কি হ'ব পাৰে যে দেশৰ অৰ্থনৈতিক উন্নয়নত সহায় কৰে সম্পদ আমি ব্যৱহাৰটো কৰিবই লাগিব আৰু আমি খন্তিকভাৱে সম্পদ আমি ব্যৱহাৰ কৰি দেশৰ অৰ্থনৈতিক উন্নয়ন আমি কৰিব পাৰোঁ আৰু দেশৰ উদ্যোগীকৰণতো আমি সহায় কৰিব পাৰোঁ হয় আমি আমি তোমালোকে শুনি আছা মেক ইন ইণ্ডিয়া মেক ইন ইণ্ডিয়া তাৰমানে এইবিলাক কেনেকৈ পচিবল হ'ব যে ভাৰতৰ বস্তু আমি ভাৰততে যদি প্ৰডাকশ্যন যদি আমি কৰিব পাৰোঁ তাৰ বাবে আমাৰ উদ্যোগীকৰণটো ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যনটো বহুত বেছি ইম্পৰ্টেণ্ট হয় সেইবিলাকত আমাক খন্তেকীয়া উদ্দেশ্যৰে সম্পদ আহৰণ কৰিলে সুবিধা হয় তাৰমানে ই মানুহৰ তাৎক্ষণিক প্ৰয়োজনীয়তা পূৰণত সহায় কৰে এইমাত্ৰ কিবা এটা বস্তু দৰকাৰ হৈছে চ' সেই তাৎক্ষণিক যিটো প্ৰয়োজনীয়তা সেই পূৰণত আমাক কোনে সহায় কৰে খন্তেকীয়া উদ্দেশ্যৰে সম্পদ আহৰণ কৰে যদি আমি কৰোঁ সি আমাক সেই সুবিধাটো আমাক কৰে কেনেকুৱা সুবিধা যে আমাক তাৎক্ষণিকভাৱে যদি কিবা প্ৰয়োজন হৈছে সম্পদটোৱে আমাক সহায় কৰিব ই বৰ্তমানৰ উন্নয়নশীলতা বৃদ্ধি আৰু বিকাশ আদিৰ লগত আদিৰ ব্যক্তিগত আৰু সামাজিক স্তৰত হৈ উঠাৰ ক্ষেত্ৰত সহায় কৰে যোৱা যে আমাৰ ভাৰতখন হৈছে এখন উন্নয়নশীল দেশ উন্নত নহয় কমপ্লিটলি উন্নত হৈ যোৱা নাই কিন্তু উন্নয়ত হোৱাৰ পথত আছে উন্নয়নশীল হৈ আছে এখন মই মিটিং এটেণ্ড কৰিছিলোঁ আমাৰ চৰ্দাৰ ৰণুজ পেগু ডাঙৰীয়া শিক্ষামন্ত্ৰী তেখেতে কৈছিলে যে বৰ্তমান হেনো চৰকাৰৰ এটা এইম আছে নাজানো কিমানটো ফলপ্ৰসূ হৈগৈ যে যিহেতু ভাৰত আমাৰ স্বাধীন হোৱাৰ এশ বছৰ সম্পূৰ্ণ হ'ব যেতিয়া টু থাউজেণ্ড ফৰ্টি নাইন হ'ব হয়নে ছৰি টু থাউজেণ্ড ফ'ৰ্টি চেভেন ত' টু থাউজেণ্ড ফ'ৰ্টি চেভেনলৈকে হেনো আমাৰ ভাৰতখনক চৰি আমাৰ গোটেই য়েছ গোটেই ভাৰতখনক আমি উন্নয়নশীলৰ পৰা এখন উন্নত দেশলৈ যাতে আমি লৈ যাব পাৰোঁ তাৰ বাবে এটা ভিজন চৰকাৰে ৰাখিছে যিমানটো গম পোৱা গৈছে চ' কিমানটো সফল হয় সেইটো ক'ব নোৱাৰোঁ তেওঁলোকৰ কথা অ'কে এইটো হ'লেতো খুবেই ভাল যে আমাৰ ভাৰতবৰ্ষখন কি হ'ব উন্নয়নশীলৰ পৰা উন্নত হৈ গ'ল চ' উন্নত হোৱাৰ যিটো পথ সেইটোৱে উন্নয়নশীল চ' এনেকুৱা উন্নয়নশীল দেশখনত আমাৰ বৃদ্ধি হৈ থকাটো প্ৰতিদিনা প্ৰতিদিনা বিকাশ হৈ থকাটো খুব দৰকাৰ প্ৰতিজন ব্যক্তিৰ আৰু গোটেই সমাজখনৰ হয়নে প্ৰতিজন ইণ্ডিভিজুৱেল প্ৰতিজন ব্যক্তিয়ে যেতিয়া উন্নতি কৰিব তেতিয়াহে গোটেই সমাজখনৰ উন্নতি হ'ব চ' সেইকাৰণে কোৱা হৈছে যে ব্যক্তিগত স্তৰত আৰু সামাজিক স্তৰত আমি উন্নত আমি বৃদ্ধি আৰু বিকাশ হোৱাত আমাক কোনে সহায় কৰে এই সম্পদবিলাকে ব্যৱহাৰ কৰে যেতিয়া আমি তাক খন্তেক্ৰিয়া উদ্দেশ্যৰে ব্যৱহাৰ কৰোঁ বুজি পাইছা এইখিনি বস্তু চোৱা এইটো মই দেখাইছোঁ যে দেশৰ অৰ্থনৈতিক উন্নয়ন ইণ্ডাষ্ট্ৰিয়েলাইজেশ্যন বা ঔদ্যোগীকৰণত সহায় কৰে আৰু আমাৰ দেশখনৰ বৃদ্ধি বিকাশ এইবিলাকত সহায় কৰে কেনেকুৱা স্তৰত ব্যক্তিগত আৰু সামাজিক স্তৰত প্ৰতিজন ব্যক্তিৰ বাবে আৰু গোটেই ব্যক্তি লগায় যিখন সমাজ তাৰ বাবে ঠিক আছে আহি যোৱা ইয়াৰ পিছত কি হ'ব যে আৰু এটা কুৱেশ্যন আছে চোৱা যে সম্পদৰ খন্তেকীয়া সুবিধাৰ পৰা দীৰ্ঘম্যাদী ব্যৱহাৰৰ সুবিধাবোৰ কেনেকৈ পাৰ্থক্য কৰিবা আমি এইমাত্ৰ ক'লোঁ যে এটা আছে খন্তেকীয়া ব্যৱহাৰ আৰু এইটোক কোৱা হয় দীৰ্ঘম্যাদী প্ৰকল্প আৰু আনটোক কোৱা হয় হ্রস্যম্যাদী প্ৰকল্প দীৰ্ঘম্যাদী মানে য'ত আমি বস্তুবিলাক লং টাৰ্মত ভাবোঁ তাৰমানে এটা দীঘলীয়া সময়ত আমি ভাবোঁ আৰু হ্ৰস্য়াদি মানে আমি কম টাইমত ভাবোঁ তাৰমানে বুজি পাইছা সেনেকুৱা ধৰণৰ এতিয়া দীৰ্ঘমাদী প্ৰকল্প ব্যৱস্থাপনাত এনেকুৱা কিবা সুবিধা আছে নেকি যিবিলাক সস্ত্ৰ মাটিতকৈ বেছি হয় তাৰমানে সেইটো সুধিছে ইয়াত কোৱা হৈছে যে দীৰ্ঘমাদী প্ৰকল্প ব্যৱস্থাৰ দ্বাৰা প্ৰাকৃতিক সম্পদৰ অপব্যৱহাৰৰ এটা হিচাপ পোৱা যায় আমি প্ৰাকৃতিক সম্পদ যে ব্যৱহাৰ কৰি আছোঁ সেইটো আমি ভাল হিচাপত ব্যৱহাৰ কৰি আছো নে বেয়া হিচাপত ব্যৱহাৰ কৰি আছোঁ আমি লং টাইম যেতিয়া আমি ব্যৱহাৰ কৰিম তেতিয়া আমি গম পাম এই যেনেকৈ ধৰি লোৱা তোমালোকে মোবাইল ফোন ইউজ কৰি আছা এতিয়া মোবাইল ফোন ইউজ কৰোঁতে তোমালোকে যদি দহ মিনিটমান বা এক ঘণ্টামান বা ঠিক আছে এক দুইদিন তুমি ইউজ কৰিলা এক দুইদিন মোবাইল ফোনটো ইউজ কৰি তুমি গম নাপাবা যে সেই মোবাইল ফোনৰ পৰা হোৱা ৰেডিয়েচনটোৱে তোমাৰ চকুত কিমান পৰিমাণে প্ৰভাৱ পেলাব পাৰে কিন্তু তুমি যদি বিছ বছৰ ধৰি মোবাইল ফোন ইউজ কৰা তেতিয়া তুমি গম পাই যাবা যে হয় কথাটো হয় যে মোবাইল ফোনৰ পৰা ৰেডিয়েচনটোৱে আমাৰ চকুত যথেষ্ট আমাৰ চকুৰ বাবে যথেষ্ট হানিকাৰক হয় সেই ৰেডিয়েচনটো বাট এইটো আমি এতিয়া ফিল কৰা নাই কিয়নো মোবাইল আৱিষ্কাৰ হোৱা যিমান দিন হ'ল অভিয়াছলি বহুত বেমাৰ পিছ হৈয়ে গৈছে এতিয়ালৈকে তথাপিতো বিজ্ঞানীসকলে কোৱা মতে ইয়াক যেতিয়া আমি আৰু লং টাইম ব্যৱহাৰ কৰি থাকিম তেতিয়া ইফেক্টবিলাক ভালকৈ বুজি পাবা বুজি পাইছানে চ' সেইটোৱে মই জাষ্ট এটা এক্সাম্পল দিলোঁ যে দুদিন ব্যৱহাৰ কৰি তোমালোকে মোবাইলৰ ফোনৰ স্ক্ৰীণখনৰ পৰা অহা ৰেডিয়েচনটোৱে যে চকু হানি কৰে এইটো ইমান এটা ফিল নকৰিবা বিছ বছৰ ইউজ কৰা তেতিয়া গম পাবা চ' সেই দীৰ্ঘমাদী প্ৰকল্পবিলাকে আমাক এইটো হিচাপ এটা আমাক দিয়ে যে প্ৰাকৃতিক সম্পদবিলাক অপব্যৱহাৰ হৈছে নেকি বুজি পাইছা সেইটোৰ ক্ষেত্ৰত ই বেছি ভাল তাৰমানে শস্য মাদি প্ৰকল্প ব্যৱস্থাৰ দ্বাৰা প্ৰাকৃতিক সম্পদৰ অপব্যৱহাৰৰ ভালদৰে হিচাপ পোৱা নাযায় কম টাইম ব্যৱহাৰ কৰিলা ন পটককে তুমি গম নাপালা যে ইয়াৰ পৰা কি অপব্যৱহাৰ হৈছে গতিকে দীৰ্ঘমাদী প্ৰকল্পৰ দ্বাৰা ভৱিষ্যত প্ৰজন্মই ইয়াৰ পৰা লাভৱান হ'ব আৰু পৰিৱেশ প্ৰদূষণ হ্ৰাস পাব কিয়নো তুমি গম পাইছ যে আমি অপব্যৱহাৰ কৰিছোনে তাৰ হিচাপ এটা পাওঁ হিচাপ পালে আমি পৰিৱেশ প্ৰদূষণ হ্ৰাস কৰিবলৈ ব্যৱস্থা এটলিষ্ট হাতত ল'ব পাৰিম বুজি পাইছা গতিকে হঠাৎ হৈ যোৱা কাম এটাৰ বাবে আমিতো কি কৰিব নোৱাৰোঁ আমি কোনো প্ৰকল্প ল'ব নোৱাৰোঁ চ' দীঘলীয়া সময়ৰ বাবে আমি কিবা এটা প্ৰকল্প আমি ষ্টেপ বাই ষ্টেপ কিছুমান কথা ভাবিব পাৰোঁ যাৰ দ্বাৰা আমি ভৱিষ্যত প্ৰজন্মক আমি কি ক'ব পাৰোঁ আমি কি ক'ব পাৰোঁ লাভৱান কৰিব পাৰোঁ বা ছেফলি আমি ৰাখিব পাৰোঁ সেইকাৰণে লিখিছোঁ যে ছেফ আৱাৰ প্লেনেট বা আমাৰ ভৱিষ্যত আমি যদি ৰক্ষা কৰিবলৈ হয় আমি সশ্ৰম আদিতকৈ আমি দীৰ্ঘম আদি প্ৰকল্পৰ ওপৰত বেছি গুৰুত্ব দিব লাগিব দুটা ৰিজন যে ইয়াৰ দ্বাৰা আমি কিমান অপব্যৱহাৰ হৈছে তাৰ হিচাপ পাম আৰু যদি হিচাপ পাওঁ তেতিয়া আমি তাৰ বহনক্ষম যিটো উন্নয়ন তাত আমি গুৰুত্ব দিব পাৰিম যে তাক এতিয়া ব্যৱহাৰ কৰাৰ লগতে ভৱিষ্যৎ প্ৰজন্মই যাতে ব্যৱহাৰ কৰিব পাৰে তাৰ ক্ষেত্ৰত আমি গুৰুত্ব দিব পাৰিম অ'কে ঠিক আছে চ' আৰু এটা কুৱেশ্যন আছে মে বি এইটো আমাৰ লাষ্ট কুৱেশ্যন হ'ব আজিৰ ক্লাছটোৰ ডিছকাশ্যনত যে সম্পদসমূহৰ সমভাৱে বিতৰণ হ'ব লাগে বুলি কিয় ভাবা সম্পদবিলাক সমানে সমানে যাতে সবে পাওঁ সেইটো কিয় ভাবা আমাৰ প্ৰাকৃতিক সম্পদসমূহৰ এই সম বিতৰণৰ বিৰুদ্ধে কি শক্তিয়ে কাম কৰি আছে এনেকুৱা কিবা বস্তু আছে নেকি যি সম বিতৰণত আমাক বাধাৰ সৃষ্টি কৰিছে আছে চোৱা যে যদি সম্পদৰ নিৰপেক্ষ বিতৰণ হয় নিৰপেক্ষভাৱে মানে কি আমি যে আমুককহে দিম ধনী মানুহখিনিকহে দিম দুখীয়াখিনিক নিদিওঁ এইখিনি মানুহকহে দিম এইখিনিক নিদিওঁ এইটো সম বিতৰণ নহয় নিৰপেক্ষ বিতৰণ নহয় ধনী দুখীয়া কোচ নিচ হা যিকোনো জাতিৰ মানুহ চবে যেতিয়া সমানে পাব সেইটোকে কোৱা হয় যে নিৰপেক্ষ বিতৰণ যে যদি সম্পদৰ নিৰপেক্ষ বিতৰণ হয় তেতিয়াহ'লে প্ৰতিজন ব্যক্তিয়ে প্ৰয়োজনীয় সম্পদ সহজ উপায়েৰে পোৱা যাব আৰু সম্পদৰ মূল্য সুলভ হ'ব বিচাৰিলে বস্তুটো পায় বিচাৰিলেও নাপায় তেতিয়াহ'লে বেছি দামতে কিনিবলগীয়া হয় চ' সহজ বা সুলভ মূল্যত তেওঁলোকে পাব আৰু প্ৰতিজন ব্যক্তিয়ে যাক যিটো লাগে সেইটো বস্তু পাব তাৰমানে সহজে কিন্তু কোন কি শক্তিয়ে কাম কৰি আছে যে চবেই নাপাওঁ কিছুমান মানুহ এনেকুৱা আছে যাৰ ওচৰত বেছি টকা পইচা আছে কাৰণে সেই সম্পদখিনিৰ বেছিভাগ অংশ কিনি থৈ দিয়ে কিনি আকৌ সি দুখীয়া মানুহবিলাকক বেছি বেছি দামত আকৌ বিকে হয়নে তেনেকুৱা কেচবিলাক হা চ' সেইটোৱে কৈছে যে যিসকল মানুহে অকল টকাৰ দৰকাৰ সিহঁতে প্ৰাকৃতিক সম্পদৰ বিৰুদ্ধে কাম কৰে সিহঁতে প্ৰাকৃতিক প্ৰাকৃতিক ধ্বংসৰ পথে ঠেলি দিয়ে যিবিলাক উদ্যোগপতিবিলাক আছে আমি পিছত পঢ়িমগৈ এইটো কথা যে তেওঁলোকে কি কৰে তেওঁলোকে উদ্যোগ এটা প্ৰতিষ্ঠা কৰিবৰ বাবে চাপ'জ চাপ'জ কাৰোবাৰ কাগজ কল এটা আছে মই ফৰ এক্সাম্পল ক'লো তেওঁ কি কৰিলে এটা অঞ্চলত দেখিলে যে ইয়াত বহুত বেছি বাঁহগছ আছে গতিকে সেই অঞ্চলটোৰ বাঁহগছখিনি তেওঁ গোটেইখিনি কিনি ল'লে তাৰপিছত তেওঁ তাৰ পৰা প্ৰকল্পটো চলালে তাৰপিছত দেখিলে যে এই অঞ্চলটোৰ বাঁহগছ নোহোৱা হৈ গ'ল তেওঁ বেলেগ এটা অঞ্চললৈ গুচি যাব তেওঁক বাঁহগছে লাগে তেওঁক সেই অঞ্চলটো কি হ'ল হ'ল আৰু তাৰ পৰা বাঁহগছখিনি ল'লেতো চ' সেনেকুৱা ধৰণৰ মানসিকতা থাকে তাৰমানে বুজি পাইছা চ' সেই মানসিকতাবিলাকেই এনেকুৱা এটা শক্তি যিটো শক্তিয়ে আমাৰ প্ৰাকৃতিক সম্পদসমূহ সমভাৱে বিতৰণ কৰি দিয়াত বাধাৰ সৃষ্টি কৰি আছে কথাষাৰ বুজি পালোঁ অ'কে চ' ইয়াৰ পিছত এইখিনি বস্তু আমি নেক্সট ক্লাছটোত ডিছকাছ কৰিম হা চ' মই এটা বস্তু তোমালোকক জনাই থৈ যাওঁ এইখিনিতে যিহেতু তোমালোকৰ ইউটিউবত আমি এই ভিডিঅ'টো দিয়াৰ পিছত যথেষ্ট কমেণ্টছবিলাক আহি থাকে গতিকে যে আমাৰ যিটো ফুল কৰ্চ সেই ফুল কৰ্চটো আমাৰ জ্ঞান এপটোত আছে আমাৰ জ্ঞানটেশ্যন এপটোত এটা ক'ৰ্চ বনাই থোৱা আছে সাধাৰণ বিজ্ঞানৰ সম্পূৰ্ণ পাঠ্যক্ৰম বুলি এইটো একচুৱেলি আমাৰ টাৰ্গেট হাণ্ড্ৰেডৰ বাবে এটা কোৰ্চ এই কৰ্চটো বৈ বহুতে হাণ্ড্ৰেড আউট অফ হাণ্ড্ৰেড এতিয়ালৈকে পাইছে গতিকে এই কৰ্চটোত গ'লে তোমালোকে ইয়াৰ পিছৰ পৰাও গোটেই ভিডিঅ'খিনিও পাবা তাতে ইউটিউবত সকলোবিলাক ভিডিঅ' কিন্তু নাপাবা দেই চ' ইয়াৰ পিছৰ ভিডিঅ'টো ইউটিউবত আহিবনে নাহে সেইটো তোমালোকে মানে চিয়'ৰ হ'ব নোৱাৰা মানে এই ক্ষেত্ৰত যদি মই দেখোঁ যে এই এই যিটো চেপ্তাৰ তাৰ আৰু এটা ভিডিঅ'ত এই চেপ্তাৰটো শেষ হৈ যাব হয়তো নেক্সট ভিডিঅ'টো নাহিব পাৰে যদি পাঁচটামান লেকচাৰত শেষ হয় হয়তো নেক্সট ভিডিঅ'টো মই ইউটিউবত দি দিব পাৰোঁ সকলোৱে যাতে চাব পাৰে এটলিষ্ট কোৰ্চটোত চাই তেওঁ বুজি ল'ব পাৰে যে একচুৱেলি মোৰ ইয়াৰ পৰা লাভত আহিব নে নাই যদি লাভত আহে তেতিয়া তোমালোকে এই কৰ্চটো পাৰ্চেজ কৰিব পাৰা আমাৰ জ্ঞান টিউশ্যন এপটোৰ পৰা অ'কে খুব সুন্দৰভাৱে আমি প্ৰতিটো কুৱেশ্যন আনচাৰ ডিছকাছ কৰি কমপ্লিট কৰ্চটো তাত ৰাখি দিছোঁ প্ৰতিটো চেপ্টাৰ তাতে তোমালোকে বিচাৰিলে পাই যাবা অ'কে আৰু এটা কথা মই জনাই থওঁ যে এতিয়া বহুতৰে এটা কুৱেশ্যন হৈ আছে যে কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈছে কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হৈছে সেইটোৱে তোমালোকৰ পৰীক্ষাত ৰিজাল্টত বহুত এটা বেছি ডিফাৰেঞ্চ নানে যদি তুমি চিলেবাছটো খৰচী মাৰি পঢ়া এইটো মোৰ পাৰ্চনেল অপিনিয়ন হয় দেই কুৱেশ্যন পেটাৰ্ণ চেঞ্জ হোৱাটোত প্ৰভাৱ বেছিকৈ পেলাব সেইসকল মানুহৰ যিসকলে কুৱেশ্যন পেপাৰ কাটিব ছাপ'জ মই আজি কুৱেশ্যন পেপাৰ কাটিছোঁ মোক ক'লে যে আগৰ পেটাৰ্ণত নহয় আপুনি পেপাৰখন এনেকুৱা পেটাৰ্ণত কাটক ছ' মই পেটাৰ্ণটো চেঞ্জ কৰি দিম বাট কণ্টেণ্টটো একেটাই থাকিব চিলেবাছটোতো একেটাই আছে চ' ষ্টুডেণ্টে যদি পঢ়ি আহে এইটো পেটাৰ্ণটো পাৰিব সেইটো পেটাৰ্ণটো পাৰিব চবতে পাৰিব এম চি কিউ কুৱেশ্যন আমি বেলেগকৈ কি পঢ়িব লাগে এম চি কিউ কুৱেশ্যন মানে কৈছনে আৰু বুজি পাইছেনে গতিকে এম জি কিউ কুৱেশ্যনত তোমাৰ চাৰিটা অপশ্যন দিয়া থাকিব ভালহে তাৰ পৰা তুমি শুদ্ধ উত্তৰটো বাচি উলিয়াব লাগে তোমাৰ হাতত পোৱা আনচাৰটোত তুমি এটা টাৰ্গেট ল'ব পাৰা যে চাৰিটাৰ মাজতে মোৰ কিবা এটা হ'ব যিটো বাকী কুৱেশ্যনত তুমি নোৱাৰা চ' এম চি কিউৱে হেল্প কৰিলে নে আমাক বিপদলৈ ঠেলি দিছে চ' এম জি কিউ বুলি ক'লে কিয় ভয় খাই আছা পেটাৰ্ণ চেঞ্জ হ'ব বুলি ক'লে কিয় ভয় খাই আছা পেটাৰ্ণ চেঞ্জটোৱে তোমালোকক একো হানি নকৰে যদি তোমালোকে চিলেবাছটো কমপ্লিট কৰি যোৱা একো বস্তু যদি কমন বিচাৰি পঢ়ি নোযোৱা যিকোনো পেটাৰ্ণত তোমালোকে পাৰিবা বুজি পাইছা গতিকে আমি প্ৰতিটো চেপ্তাৰ কিবা এটা শিকিম বুলি পঢ়িম আমি চিলেবাছ কমপ্লিট কৰি এক্সাম দিবলৈ যাম বাকীবিলাক আমাৰ কুৱেশ্যন পেপাৰ বনোৱা সকলৰ কাম কুৱেশ্যন পেপাৰ আমাৰ আনচাৰশ্বীট চেক কৰা সকলৰ কাম বাকী আমাৰ কামটো আমি কৰিব লাগে যে আমি চিলেবাছ চেক কৰিব লাগে অ'কে থেংক ইউ ছ' মাছ আৰু এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে মোক প্লিজ কমেণ্ট ছেকশ্যনত জনাবা মই বহুত কষ্ট কৰিয়ে শ্লাইডখিনি বনাইছোঁ চ' তোমালোকৰ পৰা ধুনীয়া ধুনীয়া কমেণ্টবিলাক পালে মন যায় যে আৰু ভিডিঅ' আমি আনি থাকোঁ তাৰমানে অ'কে থেংক ইউ নতুন এটা ভিডিঅ'ত পুনৰ লগ পাম সকলোকে